আগন্তুক পৰীক্ষা বা যিকোনো প্ৰতিযোগিতামূলক পৰীক্ষাত সঘনাই আহি থকা প্ৰশ্নসমূহৰ বিষয়ে বা এটা টপিকৰ বিষয়ে আলোচনা কৰিবলৈ লৈছোঁ সেয়া হৈছে ফাণ্ডামেণ্টেল ৰাইটছ এণ্ড ফাণ্ডামেণ্টেল ডিউটিজ উইথ ইম্পৰ্টেণ্ট MCQs যে ভাৰতীয় নাগৰিকসকলৰ কাৰণে বা ভাৰতীয় জনসাধাৰণৰ কাৰণে ভাৰতৰ সংবিধানত কিছুমান মৌলিক অধিকাৰ প্ৰদান কৰা হৈছে এই মৌলিক অধিকাৰসমূহ আমি একেবাৰে ডিটেইলছত আজি আলোচনা কৰিম লগতে মৌলিক কৰ্তব্যসমূহৰ বিষয়ে আলোচনা কৰিম যে কৰ্তব্য আৰু অধিকাৰ এটা মুদ্ৰাৰ ইপিঠি আৰু সিপিঠিৰ দৰে and fundamental rights and duties are complementary to each other they are like two sides of a same coin এটা মুদ্ৰাৰ ইপিঠি আৰু সিপিঠিৰ দৰে গতিকে অধিকাৰৰ লগত কৰ্তব্যৰ কথা জড়িত হৈ থাকে গতিকে ভাৰতীয় সংবিধানত সন্নিৱিষ্ট থকা বিভিন্ন মৌলিক অধিকাৰসমূহ আৰু ভাৰতীয় নাগৰিকসকলৰ যিবোৰ মৌলিক কৰ্তব্য ভাৰতীয় সংবিধানত সন্নিৱিষ্ট কৰা হৈছে এই সমূহৰ বিষয়ে আমি বিশদভাৱে আজি আলোচনা কৰিম গতিকে আমি দেৰি নকৰো ক্লাছলৈ আহোঁ ক্লাছ আৰম্ভ কৰোঁ ফাণ্ডামেণ্টেল ৰাইটছ অফ ইণ্ডিয়ান চিটিজেন ভাৰতীয় নাগৰিকৰ মৌলিক অধিকাৰসমূহ বা ভাৰতৰ জনসাধাৰণৰ মৌলিক অধিকাৰসমূহ আলোচনা কৰোঁ প্ৰথমে আমি আলোচনা কৰিম মৌলিক অধিকাৰৰ বৈশিষ্ট্যসমূহ যে ভাৰতীয় নাগৰিকসকলৰ যি মৌলিক অধিকাৰসমূহ ভাৰতৰ সংবিধানে আমাক প্ৰদান কৰিছে তাৰ কিছুমান সুকীয়া বৈশিষ্ট্য আছে প্ৰথম আমি বৈশিষ্ট্যসমূহ আলোচনা কৰিম তাৰ পিছত মৌলিক অধিকাৰসমূহ কি মৌলিক অধিকাৰ আছে কি মৌলিক অধিকাৰ দিয়া হৈছে সেইবোৰ আমি বিশদভাৱে আলোচনা কৰিম যে ভাৰতীয় সংবিধানত প্ৰদত্ত ভাৰতীয় নাগৰিকৰ বা ভাৰতীয় জনসাধাৰণৰ মৌলিক অধিকাৰসমূহৰ কিছুমান সুকীয়া বৈশিষ্ট্য আছে ভাৰতীয় সংবিধানত এই মৌলিক অধিকাৰৰ ধাৰণাসমূহ আমাৰ আমেৰিকাৰ সংবিধানৰ পৰা লোৱা হৈছে অৰ্থাৎ আমেৰিকাৰ সংবিধানত যে বিল অফ ৰাইটছ আছে তাৰ পৰা আমাৰ ভাৰতীয় সংবিধানত এই মৌলিক অধিকাৰৰ ধাৰণাটো আনি সন্নিৱিষ্ট কৰা হৈছে the idea of fundamental rights in the constitution of India have been borrowed from the American bill of rights গতিকে ইয়াৰ উপৰিও যিবোৰ বৈশিষ্ট্য আছে আমাৰ ভাৰতীয় নাগৰিকৰ মৌলিক অধিকাৰসমূহ সেইবোৰ আমি আলোচনা কৰোঁ প্ৰথম হৈছে যে ফাণ্ডামেণ্টেল ৰাইটছ আৰ দ্য ইণ্ডিয়ান মেগনা কাৰ্টা অফ ৰাইটছ এণ্ড ফ্ৰীডমছ so fundamental rights of Indian peoples are known as Magna Carta of the rights and freedom of Indian people যে ভাৰতীয় জনসাধাৰণৰ যি মৌলিক অধিকাৰ আছে এই মৌলিক অধিকাৰসমূহ ভাৰতৰ মেগনা কাৰ্টা বুলি উল্লেখ কৰিছে সংবিধান বিশেষজ্ঞসকলে ভাৰতীয় সংবিধানত প্ৰদত্ত মৌলিক অধিকাৰসমূহক ভাৰতীয় জনসাধাৰণৰ স্বাধীনতা আৰু অধিকাৰৰ মেগনা কাৰ্টা বুলি উল্লেখ কৰিছে ভাৰতৰ উচ্চতম ন্যায়ালয়ে মৌলিক অধিকাৰসমূহক সংবিধানৰ মূল গাঁথনিৰ অংশ হিচাপে অভিহিত কৰিছে The Supreme Court of India has regarded the fundamental rights of Indian people as the part of basic structure of Indian Constitution যে ভাৰতীয় সংবিধানৰ এক মূল গাঁথনি আছে বেসিক স্ট্ৰাকচাৰ আছে আৰু সেই বেসিক স্ট্ৰাকচাৰৰ অংশ হিচাপে উচ্চতম ন্যায়ালয়ে মৌলিক অধিকাৰসমূহক কি কৰিছে অভিহিত কৰিছে বেসিক স্ট্ৰাকচাৰৰ ধাৰণাটো আহিছিল 1971 এটা কেশৱানন্দ ভাৰতী কেছত উচ্চতম ন্যায়ালয়ে ভাৰতীয় সংবিধানৰ কিছুমান মৌলিক আধাৰশিলা বা ভাৰতীয় সংবিধানৰ কি মূল গাঁথনি বুলি কৈছে আৰু এই মূল গাঁথনিৰ অংশসমূহৰ ভিতৰত মৌলিক অধিকাৰসমূহকো অভিহিত কৰিছে তাৰ পিছত ভাৰতীয় সংবিধানৰ তৃতীয় খণ্ডত মৌলিক অধিকাৰসমূহ সন্নিৱিষ্ট কৰা হৈছে সেইকাৰণে ভাৰতীয় সংবিধানৰ তৃতীয় অংশক আটাইতকৈ গুৰুত্বপূৰ্ণ অংশ বুলি কোৱা হয় The Part 3 of Indian Constitution is regarded as the most important part of Indian Constitution because it contains the fundamental rights. মৌলিক অধিকাৰসমূহ যেহেতু তৃতীয় অংশত বা তৃতীয় খণ্ডত অন্তৰ্ভুক্ত কৰা হৈছে সেইকাৰণে মৌলিক অধিকাৰসমূহ থকা তৃতীয় খণ্ডটোক ভাৰতীয় সংবিধানৰ আটাইতকৈ গুৰুত্বপূৰ্ণ অংশ হিচাপে বিবেচিত কৰা হয় Part 3 of the Indian Constitution contains fundamental rights that's why this part is considered as the most important part of Indian Constitution
তাৰ পিছত মৌলিক অধিকাৰৰ আন এটা গুৰুত্বপূৰ্ণ বৈশিষ্ট্য হৈছে যে মৌলিক অধিকাৰসমূহ ন্যায়সংগত বা মৌলিক অধিকাৰসমূহ বিচাৰযোগ্য ফাণ্ডামেণ্টেল ৰাইটছ আৰ জাষ্টিচিয়েবল It means we can approach the judiciary, you can approach the court for the fulfillment of our fundamental rights if our rights are violated or encroached by others. অৰ্থাৎ ভাৰতীয় নাগৰিকসকলৰ মৌলিক অধিকাৰসমূহ এই কাৰণে বিচাৰযোগ্য যে কোনোবাই যদি আমাৰ মৌলিক অধিকাৰসমূহ হস্তক্ষেপ কৰে অযথা হস্তক্ষেপ কৰে আমি আদালতৰ জৰিয়তে এইবোৰ সাব্যস্ত কৰিব পাৰোঁ অৰ্থাৎ আমাৰ মৌলিক অধিকাৰসমূহ কোনোবাই হস্তক্ষেপ কৰিলে আমি আদালতৰ কাষ চাপিব পাৰোঁ আৰু আদালতে এইবোৰ ৰক্ষণাবেক্ষণ দিয়ে সেইকাৰণে মৌলিক অধিকাৰসমূহক বিচাৰযোগ্য বা ন্যায়সংগত বুলি কোৱা হয় ফাণ্ডামেণ্টেল ৰাইটছ আৰ জাষ্টিচিয়েবল তাৰ পিছত কোৱা হৈছে নেতিবাচক আৰু ইতিবাচক অধিকাৰ negative and positive rights it means some of fundamental rights are expressed negatively and some of our fundamental rights are expressed positively কিছুমান মৌলিক অধিকাৰ ইতিবাচক হিচাপে সংবিধানত উল্লেখ কৰা হৈছে আৰু কিছুমান অধিকাৰ নেতিবাচক হিচাপে উল্লেখ কৰা হৈছে যেনেকুৱা ইতিবাচক পজিটিভ কি আৰ্টিকল 14 ত কি কৈছে equality before law all are equal before the eyes of laws so it is expressed in positive way ইয়াক ইতিবাচক হিচাপে উল্লেখ কৰা যে আইনৰ চকুত সকলো ভাৰতীয় সমান বা সকলো জনসাধাৰণৰ সমান আকৌ নেগেটিভলি আৰ্টিকল 15 ত কৈছে এটো নেগেটিভ আৰ্টিকল 15 ত কি কৈছে no discrimination shall be made on the ground of caste religion language sex place of birth etc যে জাতি ধৰ্ম বৰ্ণ ভাষাৰ নামত কোনো ধৰণৰ বৈষম্যৰ সৃষ্টি কৰিব নোৱাৰিব গতিকে ইয়াক কি কোৱা হৈছে নেগেটিভ আৰু এটো হৈছে পজিটিভ ইতিবাচক গতিকে কিছুমান আমাৰ অধিকাৰ নেগেটিভ আৰু কিছুমান আমাৰ অধিকাৰ পজিটিভ ইতিবাচক আৰু নেতিবাচক ইয়াৰ পিছৰ বৈশিষ্ট্যলৈ আহোঁ সংখ্যালঘুসকলৰ বাবে বিশেষ অধিকাৰ ভাৰতীয় সংবিধানৰ মৌলিক অধিকাৰসমূহৰ ভিতৰত কেইটামান অধিকাৰ সংখ্যালঘুসকলৰ বাবে দিয়া হৈছে সেইকাৰণে ভাৰতীয় সংবিধানৰ সংখ্যালঘুসকলৰ কিছুমান বিশেষ অধিকাৰ আছে বুলি কোৱা হয় যেনেকৈ আৰ্টিকল 29 and article 30 article 29 and 30 provide some special protection for the minorities গতিকে সংখ্যালঘুসকলৰ বাবে বিশেষ অধিকাৰ প্ৰদান কৰা হৈছে আৰু এটা গুৰুত্বপূৰ্ণ বৈশিষ্ট্য হৈছে যে ভাৰতীয় নাগৰিকসকলৰ কাৰণে বা ভাৰতৰ জনসাধাৰণৰ কাৰণে কোনো ধৰণৰ অৰ্থনৈতিক অধিকাৰ নাই we have many fundamental rights but we have no economic rights we have some economic rights but these economic rights are not recognized as fundamental rights যে মৌলিক অধিকাৰ যিবিলাক ভাৰতীয় নাগৰিকৰ মৌলিক অধিকাৰ সকলোবোৰ মৌলিক অধিকাৰ ৰাজনৈতিক ইয়াৰ প্ৰকৃতি ৰাজনৈতিক অৰ্থনৈতিক অধিকাৰ আমাক মৌলিক অধিকাৰ হিচাপে প্ৰদান কৰা হোৱা নাই নো ইকনমিক ৰাইটস ফৰ দা ইণ্ডিয়ান পিপল পিছৰ বৈশিষ্ট্যলৈ আহোঁ কিছুমান অধিকাৰ নাগৰিকৰ বাবে আৰু কিছুমান নাগৰিক আৰু বিদেশীৰ বাবে some rights are meant for the citizen of India and some rights are meant for citizen and alliance যে এখন দেশত দুই প্ৰকাৰৰ মানুহ বাস কৰে জনসাধাৰণ কিছুমান হৈছে নাগৰিক আৰু কিছুমান বিদেশী নাগৰিক কোন নাগৰিক বিলাক হৈছে স্থায়ী বাসিন্দা তেওঁলোক এখন দেশৰ ভূখণ্ডত স্থায়ীভাৱে বসবাস কৰে ৰাষ্ট্ৰৰ প্ৰতি আনুগত্য প্ৰকাশ কৰে আৰু ৰাষ্ট্ৰৰ প্ৰদত্ত সকলো অধিকাৰ উপভোগ কৰে তেওঁলোকক নাগৰিক বুলি কোৱা হয় citizens are the permanent residents and citizens always shows allegiance to the state and citizens are entitled to enjoy all the rights recognized by the states আৰু বিদেশী বিলাক হৈছে অস্থায়ী তেওঁলোক অন্য দেশৰ পৰা কোনো কামত এখন দেশলৈ আহে আৰু কাম শেষ হোৱাৰ পিছত নিজৰ দেশলৈ উভতি যায় তেওঁলোকক বিদেশী বুলি কোৱা হয় ফৰেইনাৰ্ছ বুলি কোৱা হয় এলায়েন্স বুলি কোৱা হয় গতিকে কিছুমান অধিকাৰ ভাৰতীয় নাগৰিকসকল কেৱল নাগৰিকসকলে উপভোগ কৰে বিদেশীসকলৰ সেই অধিকাৰ প্ৰদান কৰা হোৱা নাই আৰু আন কিছুমান অধিকাৰ সকলোৱে ইয়াত উপভোগ কৰিব
পাৰে যেনে ধৰ্মৰ অধিকাৰ ৰাইট টু ৰিলিজিয়ন দিছ ৰাইট ইজ মিন ফৰ অল দ্য পিপল লিভিং ইন দ্য ষ্টেট দে মে বি এলায়েন্স দে মে বি চিটিজেন অৰ্থাৎ ধৰ্মৰ অধিকাৰ নাগৰিক আৰু বিদেশী সকলোৱে উপভোগ কৰিব পাৰে কিন্তু আৰ্টিকল 19ত 6 প্ৰকাৰৰ আমাৰ স্বাধীনতা প্ৰদান কৰা হৈছে যেনেকুৱা বাক স্বাধীনতা মতামত প্ৰকাশৰ স্বাধীনতা স্থায়ীভাৱে ঘূৰা ফুৰা কৰাৰ স্বাধীনতা বসবাস কৰাৰ অধিকাৰ সেই অধিকাৰসমূহ বিদেশীসকলক দিয়া হোৱা নাই আৰ্টিকল 19ত উল্লেখ কৰা অধিকাৰসমূহ কেৱল ভাৰতীয় নাগৰিকসকলৰ কাৰণে বিদেশীসকলৰ কাৰণে নাই গতিকে আমি কি বুজিলো যে কিছুমান অধিকাৰ ভাৰতত বসবাস কৰা সকলো লোকে বিদেশী আৰু নাগৰিক সকলে উপভোগ কৰিব পাৰে আৰু কিছুমান অধিকাৰ কেৱল নাগৰিকসকলকে ভাৰতীয় নাগৰিকসকলকে দিয়া হৈছে বিদেশীসকলক দিয়া হোৱা নাই তাৰ পিছৰ বৈশিষ্ট্যলৈ হওঁ অধিকাৰ নিৰপেক্ষ নহয় যুক্তিসংগত বাধা আৰোপ কৰিব পাৰি অৰ্থাৎ অধিকাৰসমূহ কি হয় যে একক নহয় নিৰপেক্ষ মানে সম্পূৰ্ণ একক নহয় these are not absolute some reasonable restriction can be imposed over the fundamental rights যে আমাৰ অধিকাৰসমূহ একেবাৰে absolute নহয় জৰুৰীকালীন ক্ষমতা যেতিয়া প্ৰয়োগ কৰা হয় বা বিভিন্ন সময়ত আমাৰ অধিকাৰসমূহ ৰাষ্ট্ৰই বাতিল কৰিব পাৰে these are suspendable these are not absolute পিছৰ বৈশিষ্ট্য মৌলিক অধিকাৰ সংশোধন কৰাৰ ক্ষমতা সংসদৰ হাতত আছে যে ফান্ডামেন্টাল ৰাইটস আৰ এমেন্ডেবল মৌলিক অধিকাৰসমূহ সংশোধন কৰিব পাৰি কিন্তু মৌলিক অধিকাৰসমূহ কোনে সংশোধন কৰিব পাৰে ইউনিয়ন পাৰ্লিয়ামেন্ট ভাৰতৰ কেন্দ্ৰীয় সংসদে মৌলিক অধিকাৰসমূহ সংশোধন কৰিব পাৰে তাৰ পিছত জৰুৰীকালীন অৱস্থাত স্থগিত ৰাখিব পাৰি সাম ৰাইটস আৰ সাসপেন্ডেবল ডিউৰিং এমাৰ্জেন্সি যে জেনাৰেলি আমাৰ অধিকাৰসমূহ আমি উপভোগ কৰি থাকো কিন্তু কেতিয়াবা কি হয় আমাৰ মৌলিক অধিকাৰসমূহ বাতিল কৰিব পাৰে ৰাষ্ট্ৰই বিশেষকৈ যেতিয়া জৰুৰীকালীন ক্ষমতা প্ৰয়োগ কৰে জাতীয় জৰুৰীকালীন ক্ষমতা যেতিয়া প্ৰয়োগ কৰা হয় আন্ডাৰ আৰ্টিকল 352 when the president of India declare or proclaim national emergency some of our fundamental rights most of our fundamental rights are suspendable except the rights mentioned in article 20 and 21 অৰ্থাৎ সংবিধানৰ 20 নং আৰু 21 নং অনুচ্ছেদত উল্লেখ কৰা নাগৰিকৰ মৌলিক অধিকাৰৰ বাহিৰে অন্যান্য অধিকাৰসমূহ ৰাষ্ট্ৰপতিয়ে যেতিয়া জৰুৰীকালীন ক্ষমতা প্ৰয়োগ কৰে তেতিয়া এইবোৰ বাতিল কৰিব পাৰি অৰ্থাৎ জৰুৰীকালীন ক্ষমতা প্ৰয়োগ কৰা সময়ত প্ৰায় সকলো অধিকাৰ নাগৰিকৰ বাতিল কৰিব পৰা যায় এক্সেপ্ট আৰ্টিকল 20 and 21 এইবোৰৰ ওপৰত কোৱেশ্চন হ'ব পাৰে আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈকে ভিডিঅ' আমাৰ ক্লাছৰ শেষত আমি MCQ ডিসকাস কৰিছো খুব ইম্পৰ্টেন্ট MCQs আৰু গম পাব যে এইবিলাকৰ ওপৰত কোৱেশ্চন হয় যে কেতিয়া অৰ্থাৎ কোনবোৰ অধিকাৰ কোন ভাৰতীয় নাগৰিকৰ কোনবোৰ মৌলিক অধিকাৰ জৰুৰীকালীন ক্ষমতা প্ৰয়োগ কৰাৰ সময়তো বাতিল কৰিব নোৱাৰি the rights mentioned in article 20 and 21 অৰ্থাৎ সংবিধানৰ 20 নং আৰু 21 নং অনুচ্ছেদত উল্লেখিত নাগৰিকৰ মৌলিক অধিকাৰসমূহ জৰুৰীকালীন সময়তো বাতিল কৰিব নোৱাৰে তাৰ পিছত সম্পত্তিৰ অধিকাৰ এতিয়া মৌলিক অধিকাৰ নহয় ইয়াৰ পিছত আমি গোটেই অধিকাৰসমূহ ডিসকাস কৰিম যে আমি জানো যে আমাৰ ভাৰতীয় নাগৰিকসকলৰ কাৰণে বা ভাৰতৰ জনসাধাৰণৰ কাৰণে আমাৰ 6 বিধ মৌলিক অধিকাৰ আছে ইয়াৰ আগতে আমাৰ 7 বিধ মৌলিক অধিকাৰ আছিল we had 7 fundamental rights but right now we have 6 fundamental rights অৰ্থাৎ এটা মৌলিক অধিকাৰ বাতিল কৰা হৈছে হেয়া হৈছে সম্পত্তিৰ অধিকাৰ সংবিধানৰ 46তম সংশোধনীৰ জৰিয়তে সম্পত্তিৰ অধিকাৰ মৌলিক অধিকাৰৰ পৰা বাতিল কৰা হৈছে গতিকে এতিয়া সম্পত্তিৰ অধিকাৰ মৌলিক অধিকাৰ নহয় ই মাত্ৰ আইনগত অধিকাৰহে গতিকে এইবোৰ হৈছে ভাৰতীয় সংবিধানৰ খুব গুৰুত্বপূৰ্ণ বৈশিষ্ট্য ভাৰতীয় সংবিধানৰ উল্লেখিত মৌলিক অধিকাৰসমূহৰ খুব গুৰুত্বপূৰ্ণ বৈশিষ্ট্যখিনি আমি জানিব লাগিব এতিয়া আমি মৌলিক অধিকাৰসমূহৰ বিষয়ে বিশদভাৱে আমি আলোচনা কৰো আৰ্টিকল ওয়াইজ যে আমাৰ আৰ্টিকল খুব মনত ৰাখাটো দৰকাৰ কম্পিটিটিভ এক্সামিনেশ্যন বিলাকত ভাৰতীয় সংবিধানৰ বিভিন্ন অনুচ্ছেদত উল্লেখিত বিষয়সমূহৰ বিষয়ে প্ৰশ্ন আহে গতিকে আমাৰ আৰ্টিকল অকমান মনত ৰাখিব লাগিব গতে ফান্ডামেন্টাল ৰাইটস যিখিনি আমাৰ ভাৰতীয় নাগৰিকৰ যিখিনি বা ভাৰতীয় জনসাধাৰণৰ যিখিনি মৌলিক অধিকাৰ আমি এতিয়া অনুচ্ছেদ ওয়াইজ বিশদভাৱে আলোচনা কৰো আহক
গতিকে মৌলিক অধিকাৰসমূহ কি মৌলিক অধিকাৰ ভাৰতীয় সকলো আছে আমি প্ৰথমতে আমি কৈ লওঁ বা আমি জানো যে আপোনালোকেও জানে যে ভাৰতীয় মানুহৰ কাৰণে ভাৰতৰ জনসাধাৰণৰ কাৰণে 24 মৌলিক অধিকাৰ সংবিধানৰ তৃতীয় অংশত উল্লেখ কৰা হৈছে from article 12 to 35 actually part 3 article 12 to 35 part 3 article 12 to 35 of our constitution contain fundamental rights সংবিধানৰ তৃতীয় অংশ অৰ্থাৎ 12 নং অনুচ্ছেদৰ পৰা 35 নং অনুচ্ছেদলৈ মৌলিক অধিকাৰৰ বিষয়ে আলোচনা কৰা হৈছে আমাৰ ভাৰতীয় সংবিধানত আমাৰ কাৰণে 6টা 6 ফান্ডামেন্টাল ৰাইটস আছে 6টা মৌলিক অধিকাৰ আছে গতিকে এতিয়া এই মৌলিক অধিকাৰসমূহ আমি সুন্দৰকৈ আলোচনা কৰোঁ প্ৰথম অধিকাৰ হৈছে কি সমতাৰ অধিকাৰ ৰাইট টু ইকুৱেলিটি সমতাৰ অধিকাৰ কিমান নং অনুচ্ছেদ 14 পৰা 18 নং অনুচ্ছেদ ৰাইট টু ইকুৱেলিটি ফ্ৰম আৰ্টিকল 14 টু 18 সমতাৰ অধিকাৰৰ বিষয়ে উল্লেখ কৰা হৈছে কি কোৱা হৈছে আৰ্টিকল 14 ইকুৱেলিটি বিফৰ ল 14 নং অনুচ্ছেদ আইনৰ আগত সমতা অৰ্থাৎ আইনৰ চকুত সকলো সমান ভাৰতত বসবাস কৰা সকলো লোক আইনৰ চকুত সমান সকলোকে আইনে সমানে ৰক্ষণাবেক্ষণ দিব আৰ্টিকল 15 prohibition of discrimination বৈষম্যৰ নিষেধাজ্ঞা অৰ্থাৎ সংবিধানৰ 15 নং অনুচ্ছেদত কোৱা হৈছে যে ৰাষ্ট্ৰই জনসাধাৰণৰ মাজত জাতি ধৰ্ম বৰ্ণ ভাষা লিংগৰ ভিত্তিত কোনো ধৰণৰ বৈষম্যৰ সৃষ্টি নকৰিব state will not make any discriminations among the people of India on the ground of caste religion language sex place of birth etc ইয়াক কি কোৱা হৈছে বৈষম্যৰ নিষেধাজ্ঞা তাৰ পিছত আৰ্টিকল 16 ইকুৱেলিটি অফ অপৰচুনিটি কি কোৱা হৈছে সুযোগৰ সমতা অৰ্থাৎ all will get equal opportunity in India to serve the nations or to take part in political life সকলোৱে ভাৰতত বসবাস কৰা সকলোৱে সমান সুযোগ সুবিধা লাভ কৰিব আৰ্টিকল 17 prohibition of untouchability অস্পৃশ্যতা নিষেধাজ্ঞা কৰা হৈছে অৰ্থাৎ অস্পৃশ্যতা বিলুপ কৰা হৈছে যে আমাৰ ভাৰতত এটা ব্যাধি আছিল সামাজিক ব্যাধি সেয়া হৈছে অস্পৃশ্য নীতি আনটাচেবিলিটি এতিয়া আনটাচেবিলিটি কোনোৱে ব্যৱহাৰ কৰিব নোৱাৰিব কোনোৱে অস্পৃশ্য নীতি কোনোৱে প্ৰয়োগ কৰিব নোৱাৰিব নাও আনটাচেবিলিটি প্ৰেক্টিসিং অফ আনটাচেবিলিটি ইজ এ পানিশেবল অফেন্স আন্ডাৰ দা ল কোনোবাই যদি এতিয়া অস্পৃশ্য নীতি প্ৰয়োগ কৰে ব্যৱহাৰ কৰে তেওঁক আইনৰ দ্বাৰা শাস্তি প্ৰদান কৰা হয় তাৰ পিছত আৰ্টিকল 18 এবলিশনস অফ টাইটেল উপাধি বিলুপ্তি 18 নং অনুচ্ছেদত কোৱা হৈছে যে কোনো ব্যক্তিয়ে উপাধি লাভ কৰি সৰকাৰ বা বৈদেশিক ৰাষ্ট্ৰৰ পৰা উপাধি লাভ কৰিব নোৱাৰিব অৰ্থাৎ ব্ৰিটিছে যেতিয়া আমাৰ শাসন চলাইছিল আমাক তেতিয়া কি হৈছিল কিছুমান উপাধি দিছিল জনসাধাৰণৰ কিহৰ কাৰণে যে বৈষম্যৰ সৃষ্টি কৰাৰ কাৰণে নাগৰিকৰ মাজত বা জনসাধাৰণৰ মাজত বিভাজন সৃষ্টি কৰাৰ কাৰণে কিছুমান উপাধি দিয়া হৈছিল এতিয়া আমি কোনো ৰাষ্ট্ৰ বা সৰকাৰ বা কোনো অন্য ৰাষ্ট্ৰৰ পৰা আমি উপাধি গ্ৰহণ কৰিব নোৱাৰিম অৱশ্যে ইয়াত কিছুমান এক্সেপচনেল আছে ৰাইটস আৰ নট এবসলুট কোৱা হৈছে যে নাগৰিকৰ অধিকাৰসমূহ একক নহয় প্ৰত্যেকৰ লগত কিছুমান এক্সেপচনেল থাকে যেনেকৈ এটা উপাধি বিলুপ্তকৰণ কৰা হৈছে উপাধি কিন্তু চৰকাৰে আউটষ্টেণ্ডিং কন্ট্ৰিবিউশনৰ কাৰণে আমাক কি কৰিব পাৰে কিছুমান উপাধি দান কৰিব পাৰে যেনেকৈ ভাৰত ৰত্ন ভাৰতৰ সৰ্বোচ্চ উপাধি ভাৰত ৰত্ন পদ্মভূষণ পদ্মশ্ৰী পদ্ম বিভূষণ এইবিলাক উপাধি আমাক প্ৰদান কৰিব পাৰে নাইবা যিবিলাক আমাৰ সামৰিক উপাধি আছে মিলিটাৰী গ্যালেণ্টাৰী এৱাৰ্ড অশোক চক্ৰ পৰমবীৰ চক্ৰ এইবিলাক উপাধি প্ৰদান কৰিব পাৰে কিন্তু জেনেৰেলি আমি
উপাধি ৰাষ্ট্ৰই প্ৰদান কৰিব নোৱাৰে এইবিলাক আউটষ্টেণ্ডিং ফিল্ডত কিছুমান আউটষ্টেণ্ডিং কণ্ট্ৰিবিউশ্যনৰ কাৰণে উপাধি প্ৰদান কৰিব পাৰে গতিকে এতিয়া আমি বুজি পালো যে কি ৰাইট টু ইকুৱেলিটি সমতাৰ অধিকাৰ মনত ৰাখিব কিমান নং অনুচ্ছেদ 14 ৰ পৰা 18 নং অনুচ্ছেদত সমতাৰ অধিকাৰৰ বিষয়ে উল্লেখ কৰা হৈছে তাৰ পিছত এটো হৈছে প্ৰথমটো হৈ গল সেকেন্ড ফান্ডামেন্টাল ৰাইটস কি আছে right to freedom from article 19 to 22 স্বাধীনতাৰ অধিকাৰ অনুচ্ছেদ 19 ৰ পৰা 22 লৈ যে 19 ৰ পৰা 22 লৈ জনসাধাৰণৰ ভাৰতৰ জনসাধাৰণৰ কিছুমান স্বাধীনতাৰ অধিকাৰ প্ৰদান কৰা হৈছে সংবিধানৰ 19 নং অনুচ্ছেদত কি কোৱা হৈছে 6 ফান্ডামেন্টাল ফ্ৰিডমস 6 মৌলিক স্বাধীনতা সংবিধানৰ 19 নং অনুচ্ছেদত উল্লেখ কৰা আছে এই স্বাধীনতাসমূহ খুব গুৰুত্বপূৰ্ণ কিয় কাৰণে গুৰুত্বপূৰ্ণ যে মানুহৰ ব্যক্তিত্ব বিকাশ সাধনৰ কাৰণে এই অধিকাৰসমূহ খুব গুৰুত্বপূৰ্ণ ইয়াক মৌলিক অধিকাৰ বুলি কোৱা হয় জনসাধাৰণৰ কি আছে 19 নং অনুচ্ছেদত মনত ৰাখিব 6টা মৌলিক অধিকাৰৰ বিষয়ে উল্লেখ কৰা হৈছে বাক স্বাধীনতা আৰু মত প্ৰকাশৰ অধিকাৰ সমবেত হোৱাৰ অধিকাৰ সংগঠনৰ অধিকাৰ বা স্বাধীনতা চলাফুৰা কৰাৰ অধিকাৰ বা চলাচলৰ অধিকাৰ বাসস্থান আৰু বসতি স্থাপনৰ স্বাধীনতা পেশা আৰু বৃত্তিৰ স্বাধীনতা 6 fundamental freedom mentioned in article 19 these are freedom of speech and expression freedom of assembly freedom of association freedom of movement freedom of residence and settle and freedom of occupation and professions এইখিনি খুব গুৰুত্বপূৰ্ণ স্বাধীনতা যে ব্যক্তি হিচাপে বা আমাৰ ব্যক্তিত্ব বিকাশ সাধনৰ কাৰণে এই অধিকাৰসমূহ থাকিব লাগিব যে আমাৰ বাক স্বাধীনতা থাকিব লাগিব যি মনত ইচ্ছা যি মনত ভাৱ হয় তাক প্ৰকাশ কৰাৰ স্বাধীনতা থাকিব লাগিব আমি সকলোৱে সমবেত হোৱাৰ অধিকাৰ আমাৰ আছে সংগঠন আমাৰ সামূহিক স্বাৰ্থৰ বিকাশ সাধনৰ কাৰণে আমি সংগঠন গঢ়ি তুলিব পাৰো চলাচলৰ স্বাধীনতা আছে আমি অৰ্থাৎ ইণ্ডিয়াত ভাৰতত সকলো ঠাইতে আমি চলাফিৰা কৰিব পাৰো বাসস্থান যতে ততে আমি ভাৰতৰ চাৰিসীমাৰ ভিতৰত বা যিকোনো অঞ্চলত আমি বসবাস কৰাৰ অধিকাৰ আমাৰ আছে আৰু যিকোনো পেশা বা বৃত্তি আমি গ্ৰহণৰ অধিকাৰ আছে কিন্তু এই অধিকাৰসমূহ বাৰে বাৰে কৈছো দিস ৰাইটস আৰ নট এবসলিউট the state can impose reasonable restriction over these rights যেনেকৈ আমাৰ সমবেত হোৱাৰ অধিকাৰ আছে কিন্তু কেতিয়াবা আমি যে যেতিয়া সিআৰপিসি আন্ডাৰত 144 দিয়ে 146 ধাৰা দিয়ে তেতিয়া আমাৰ সমবেত হ'বলৈ নিদিয়ে আমি ক্লেম কৰিব নোৱাৰো সংগঠনৰো স্বাধীনতা আমি সংগঠন গঢ়িব পাৰো কিন্তু আমি কোনো সশস্ত্ৰ সংগঠন ৰাষ্ট্ৰৰ বিৰোধী কোনো সশস্ত্ৰ সংগঠন আমি গঠন কৰিব নোৱাৰো we have the right to form association but we cannot form any armed associations against of the state ৰাষ্ট্ৰৰ বিৰুদ্ধে কোনো টেৰৰিষ্ট অৰ্গানাইজেশ্যন আমি নোৱাৰো তাৰ ওপৰত বাসস্থান বা বসতি স্থাপনৰ অধিকাৰ আমি য'ত বসবাস কৰিব পাৰো কিন্তু কিছুমান ঠাইত আমাক বসবাস কৰিব নিদিব পাৰে ফৰ এক্সাম্পল সাম এৰিয়াস আৰ ৰিজাৰ্ভ ফৰ ট্ৰাইবেল পিপল হেতু ট্ৰাইবেল বেল এৰিয়া বুলি কয় গৰে ট্ৰাইবেল বেল এৰিয়াত আমাক তাত বসবাস কৰিব নিদিব পাৰে কাৰণ কিয় দিস ৰাইটস আৰ নট এবসলিউট সো এনিৱে ইউ ৰিমেম্বাৰ দ্যাট Article 19 contains 6 fundamental freedom which are very very important for our personality development. যে সংবিধানৰ 19 নং অনুচ্ছেদত 6টা মৌলিক অধিকাৰ আমাক প্ৰদান কৰা আছে যিবোৰ খুব গুৰুত্বপূৰ্ণ অধিকাৰ তাৰ পিছত আমি আহো 20 আৰ্টিকল 20 কি কৈছে আৰ্টিকল 20 and 21 খুব ইম্পৰ্টেন্ট কি কলো যে জৰুৰীকালীন ক্ষমতা প্ৰয়োগ কৰাৰ সময়ত ৰাষ্ট্ৰপতিয়ে সব ক্ষমতা বাতিল কৰিলো আৰ্টিকল 20 and 21 cannot suspend অৰ্থাৎ আৰ্টিকল 20 আৰু 21 নং অনুচ্ছেদত থকা মৌলিক অধিকাৰসমূহ ইভেন ৰাষ্ট্ৰপতিও বাতিল কৰিব নোৱাৰে কি আছে আৰ্টিকল 20 ত চোৱা আৰ্টিকল 20 তিনিটা আমাৰ খুব গুৰুত্বপূৰ্ণ অধিকাৰ দিছে আমাক তিনিটা খুব গুৰুত্বপূৰ্ণ অধিকাৰ প্ৰদান কৰিছে কোনে সংবিধানৰ 20 নং অনুচ্ছেদ আৰ্টিকল 20 provide us 3 most important fundamental freedoms কি কৈছে আৰ্টিকল 20 no person can be convicted of an offense except for violation of law in force no person can be arrested and punished for the same offense more than one and no person accused of any offense can be forced to be a witness against himself or herself কি কৈছে 20 নং অনুচ্ছেদত যে এজন ব্যক্তিক
আইন ভংগ কৰাৰ অপৰাধৰ বাহিৰে আন কোনো কাৰণতে শাস্তি প্ৰদান কৰিব নোৱাৰে আকৌ কৈছে যে এগৰাকী ব্যক্তিক এটা দোষৰ কাৰণে এবাৰহে শাস্তি প্ৰদান কৰিব পাৰি অৰ্থাৎ এটা দোষৰ কাৰণে এবাৰতকৈ বেছি শাস্তি প্ৰদান কৰিব নোৱাৰি আৰু কোনো গ্ৰেপ্তাৰ কৰা ব্যক্তিক আটক কৰা ব্যক্তিক নিজৰ ইচ্ছাৰ বিৰুদ্ধে সাক্ষ্য প্ৰদান কৰিবলৈ বাধ্য কৰাব নোৱাৰি দিজ আৰ বেছিক ফাণ্ডামেণ্টেল ফ্ৰীডম মানুহৰ খুব গুৰুত্বপূৰ্ণ এইকেইটা হৈছে ফাণ্ডামেণ্টেল ফ্ৰীডম যে কোনো ব্যক্তিক আইন ভংগ কৰাৰ অপৰাধৰ বাহিৰে আন কোনো কাৰণত শাস্তি প্ৰদান কৰিব নোৱাৰি কোনো ব্যক্তিক এটা দোষত এবাৰতকৈ অধিকবাৰ শাস্তি প্ৰদান কৰিব নোৱাৰি আৰু কোনো ব্যক্তিক নিজৰ ইচ্ছাৰ বিৰুদ্ধে সাক্ষ্য প্ৰদান কৰিবলৈ বাধ্য কৰাব নোৱাৰি এইকেইটা খুব গুৰুত্বপূৰ্ণ আমাৰ মৌলিক অধিকাৰ তাৰ পিছত আৰ্টিকল 21 ইজ অলসো ভেৰি ভেৰি ইম্পৰ্টেণ্ট হুইচ অলসো ক্যান নট বি ভায়োলেটেড ইভেন ডিউৰিং এমাৰ্জেন্সি 20ৰ লগত 21 নং অনুচ্ছেদ খুব গুৰুত্বপূৰ্ণ যে ইয়াকো আমাৰ কি কৰিব নোৱাৰি বাতিল কৰিব নোৱাৰি কি কৈছে 21 নং অনুচ্ছেদত জীৱন আৰু স্বাধীনতাৰ সুৰক্ষা মানুহৰ আটাইতকৈ গুৰুত্বপূৰ্ণ অধিকাৰ ই কি কৈছে 21 নং অনুচ্ছেদত আইনে স্থাপন কৰা পদ্ধতিৰ বাহিৰে আন কোনো ব্যক্তিয়ে নিজৰ জীৱন আৰু স্বাধীনতাৰ পৰা বঞ্চিত নহব no person shall be deprived of his life and liberty except according to procedure established by law এই গোটেই মৌলিক অধিকাৰ আমাৰ যিমান মৌলিক অধিকাৰ আছে ইয়াৰ আধাৰটো হৈছে বেচিছ of all the fundamental rights is the right to life and liberty আমাৰ জীৱনটো খুব গুৰুত্বপূৰ্ণ খুব ইম্পৰ্টেন্ট আমি জন্মিছো আমাৰ জীয়াই থকাৰ অধিকাৰ আছে কোনোৱে আমাৰ জীৱন কাঢ়ি নিব নোৱাৰে আইনৰ দ্বাৰা স্বীকৃত কোনো কাৰণত বাহিৰে আন কোনো কাৰণতে আমাৰ নিজৰ জীৱনৰ পৰা আৰু আমাৰ স্বাধীনতাৰ পৰা কোনোৱে আমাক কাঢ়ি নিব নোৱাৰে খুব গুৰুত্বপূৰ্ণ কথা আৰু এটো কোৱা হৈছে চোৱা The 44th Amendment of the Constitution has made the right to life and liberty, Article 21, inviolable even during an emergency. যে কি কৈছে যে সংবিধানৰ 46তম সংখ্যক সংশোধনীয়ে জৰুৰীকালীন অৱস্থাটো স্বাধীনতা আৰু জীৱনৰ অধিকাৰ অলংঘনীয় কৰি তুলিছে That means this right is not violable even during emergency because this is the basic right article 20 and article 21 মনত ৰাখিবা যে যিবোৰ অধিকাৰ আমাৰ জৰুৰীকালীন ক্ষমতাৰ সময়টো বা জৰুৰীকালীন অৱস্থাটো বাতিল কৰিব নোৱাৰি আৰু মই কি কলো মনত ৰাখিবা আপোনালোকে যে এই অধিকাৰটো হৈছে protections of life and liberty জীৱন আৰু স্বাধীনতাৰ অধিকাৰ এই অধিকাৰটো হৈছে ভাৰতীয় জনসাধাৰণৰ সকলোবোৰ মৌলিক অধিকাৰৰ আধাৰ ভিত্তি তাৰ পিছত আৰ্টিকল 21A আৰ্টিকল 21A এটো হৈছে নতুন এটা আৰ্টিকল a new article has been inserted in the constitution by the 86th amendment act of 2002 যে আমাৰ সংবিধানৰ 86 amendment 2002 চনত যে 86তম সংশোধনী কৰা হল সেই সংশোধনীৰ জৰিয়তে ভাৰতত কি কৰা হৈছে শিক্ষাৰ অধিকাৰক মৌলিক অধিকাৰ হিচাপে স্বীকৃতি প্ৰদান কৰা হৈছে গতিকে আৰ্টিকল 21A শিক্ষাৰ অধিকাৰ সন্নিবিষ্ট কৰা হৈছে কি কোৱা হৈছে যে 86তম সংখ্যক সংবিধানিক সংশোধনী আইন 2002ৰ অধীনত শৰ পৰা 14 বছৰৰ ভিতৰত শিশুৰ বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষা মৌলিক অধিকাৰ হিচাপে গণ্য কৰা হৈছে অৰ্থাৎ আমাৰ ভাৰতত বসবাস কৰা সকলো শিশু কিমান 6 পৰা 14 বছৰ বয়সলৈ সকলো শিশুৰ মৌলিক অধিকাৰ হৈছে শিক্ষাৰ অধিকাৰ অৰ্থাৎ ৰাষ্ট্ৰই তেওঁলোকক বিনামূলীয়া শিক্ষা প্ৰদান কৰিব লাগিব সকলোৱে শিক্ষা লাভ কৰাৰ অধিকাৰ প্ৰদান কৰা হৈছে এটো হৈছে ৰাইট টু এডুকেশ্যন মনত ৰাখিবা RTE ৰাইট টু এডুকেশ্যন কেতিয়া হৈছিল এটো 86 2002 আৰু কোড সন্নিবিষ্ট কৰা হৈছে আৰ্টিকল 21A মনত ৰাখিব আৰ্টিকল 22 এটো এটা গুৰুত্বপূৰ্ণ আমাৰ মৌলিক অধিকাৰ
গ্ৰেপ্তাৰ আৰু আটক কৰাৰ বিৰুদ্ধে সুৰক্ষা protection against arrest and detention article 22 গ্ৰেপ্তাৰ আৰু আটক কৰাৰ বিৰুদ্ধে সুৰক্ষা অনুচ্ছেদ 22 ইয়াত কি কৰা হৈছে ইয়াত দুটা আমাক খুব সাংঘাতিক অধিকাৰ প্ৰদান কৰা হৈছে কি কৈছে 22 নং অনুচ্ছেদত যে গ্ৰেপ্তাৰ কৰা ব্যক্তিক তেওঁ গ্ৰেপ্তাৰৰ কাৰণ জনাব লাগিব আৰু তেওঁৰ পছন্দৰ যিকোনো আইনী পৰামৰ্শৰ দাতা পৰা তেওঁ আইনী সাহায্য লাভ কৰিব পাৰিব এক আৰু 2 নম্বৰ কি কৈছে যে গ্ৰেপ্তাৰ কৰা ব্যক্তিক 24 ঘণ্টাৰ ভিতৰত দণ্ডাধীশৰ সন্মুখত হাজিৰ কৰাব লাগিব যে পুলিচে আমাক এৰেষ্ট কৰে এৰেষ্ট কৰাৰ লগে লগে আমি পুলিচক সুধিব লাগে হোৱাট ইজ দ্য গ্ৰাউণ্ড অফ আৱাৰ এৰেষ্ট হোৱাট ইজ দ্য গ্ৰাউণ্ড অফ আৱাৰ ডিটেনশ্যনছ যে আমাক কি কাৰণত গ্ৰেপ্তাৰ কৰা হৈছে আৰু সেইটো আমাৰ অধিকাৰ মৌলিক অধিকাৰ আমাৰ জনাৰ অধিকাৰ আছে যে কি কাৰণত আমাক গ্ৰেপ্তাৰ কৰা হ'ল দ্বিতীয়তে আমি গ্ৰেপ্তাৰ বৰণ কৰাৰ পিছত 24 ঘণ্টাৰ ভিতৰত দণ্ডাধীশৰ সন্মুখত আমাক হাজিৰ কৰাব লাগিব সেয়াও আমাৰ মৌলিক অধিকাৰ so article 20 কি কৈছে and arrested persons have the right to know the ground of his arrest why he has been arrested and secondly an arrested person shall be produced before any magistrate within 24 hours of his arrest or detention of or her arrest or detention এটো খুব গুৰুত্বপূৰ্ণ এটা অধিকাৰ তাৰ পিছত আহো এবাৰ তৃতীয়বিধ অধিকাৰ থাৰ্ড ফান্ডামেন্টাল ৰাইটস কি কৈছে থাৰ্ড কৈছে right against exploitations article 23 and 24 শোষণৰ বিৰুদ্ধে অধিকাৰ অনুচ্ছেদ 23 আৰু 24 যে আমাক শোষণ যাতে কৰিব নোৱাৰে বিশেষকৈ সমাজৰ দুৰ্বল শ্ৰেণীটোক যাতে আনে শোষণ কৰিব নোৱাৰে তাৰ কাৰণে আমাক অধিকাৰ প্ৰদান কৰা হৈছে সংবিধানৰ 23 আৰু 24 নং অনুচ্ছেদত জেনেৰেলি আমাৰ শোষণৰ বলি হয় শিশুসকল মহিলাসকল বা সমাজৰ দুৰ্বল শ্ৰেণী গতিকে শিশু মহিলাসকলৰ কাৰণে এই অধিকাৰসমূহ প্ৰদান কৰা হৈছে কি কৈছে 23 নং অনুচ্ছেদত কি কৈছে মানুহৰ সৰবৰাহৰ নিষেধাজ্ঞা আৰু বলপূৰ্বক শ্ৰমৰ নিষেধাজ্ঞা বলপূৰ্বকভাৱে মানুহক শ্ৰমত নিয়োগ কৰিব নোৱাৰে যদি তেওঁৰ ইচ্ছা নাথাকে আৰু মানুহ সৰবৰাহ মানৱ দেহ সৰবৰাহ মানে হিউম্যান ট্ৰাফিকিং বজাৰত মানুহক কিনা বেচা বন্ধ কৰা হৈছে হিউম্যান বিংছ আৰ নট কমোডিটিজ দ্যাট ক্যান বি sold and bought in the market যে মানুহক বজাৰত বস্তুৰ দৰে কিনা বেচা কৰিব নোৱাৰি গতিকে কিনা বেচা ওপৰত নিষেধাজ্ঞা কৰা হৈছে মানৱ দেহৰ আৰু কি কৰা হৈছে বলপূৰ্বক শ্ৰমৰ পৰা তেওঁলোকক ৰেহাই দিয়া হৈছে আৰু সংবিধানৰ 24 নং অনুচ্ছেদত কি হৈছে শিশুৰ নিয়োগ নিষেধাজ্ঞা prohibitions of employment of children article 24 says that children under age of 14 cannot be engaged in any hazardous work বা 14 বছৰৰ তলৰ কোনো শিশু শ্ৰমিক হিচাপে কোনো উদ্যোগ কয়লা খনি বা যিকোনো বিপদজনক কামত নিয়োগ কৰিব নোৱাৰিব মনত ৰাখিব আৰ্টিকল 23 and আৰ্টিকল 24 23 নং আৰু 24 নং অনুচ্ছেদত আমাক কি কৈছে শোষণৰ বিৰুদ্ধে অধিকাৰ প্ৰদান কৰিছে চতুৰ্থবিধ অধিকাৰলৈ আহো right to freedom of religion article 25 to 28 ধৰ্মৰ স্বাধীনতাৰ অধিকাৰ অনুচ্ছেদ 25 ৰ পৰা 28 25 নং সংবিধানৰ 25 নং অনুচ্ছেদৰ পৰা 28 নং অনুচ্ছেদলৈ ভাৰতীয় জনসাধাৰণক বিদেশী এই অধিকাৰসমূহ বিদেশী আৰু নাগৰিক সকলোৱে উপভোগ কৰিব পাৰে সকলোৱে এই অধিকাৰসমূহ উপভোগ কৰিব পাৰিব কি কি কোৱা হৈছে article 25 under article 25 of our constitutions any person any individual can practice propagate and profess any kind of religion of his or her choice সংবিধানৰ 25 নং অনুচ্ছেদত কোৱা হৈছে যে ভাৰতত বসবাস কৰা যিকোনো লোকে নিজৰ ধৰ্ম নিজৰ ইচ্ছা অনুসৰি যিকোনো ধৰ্ম গ্ৰহণ চৰ্চা আৰু ধৰ্ম প্ৰচাৰ কৰিব পাৰিব সংবিধানৰ 26 নং অনুচ্ছেদত কোৱা হৈছে 25ত ক'লে যে মুক্ত পেশা ধৰ্মৰ অনুশীলন আৰু প্ৰসাৰ অৰ্থাৎ নিজৰ ইচ্ছা অনুসৰি ধৰ্ম প্ৰচাৰ ধৰ্ম প্ৰসাৰ আৰু ধৰ্ম গ্ৰহণ কৰিব পাৰিব তাৰ পিছত সংবিধানৰ 26 নং অনুচ্ছেদত কোৱা হৈছে ধৰ্মীয় কাম-কাজ পৰিচালনা কৰা অৰ্থাৎ
স্থাবৰ আৰু ধৰ্মৰ নামত স্থাবৰ আৰু অস্থাবৰ সম্পত্তি তেওঁলোকে ক্ৰয় বিক্ৰয় কৰিব পাৰিব আৰু এই সম্পত্তিসমূহ পৰিচালনা কৰিব পাৰিব under article 26 any individual in India can manage their religious affairs they can acquire movable and immovable property in the name of religion article 26 ত কৈছে যে স্থাবৰ আৰু অস্থাবৰ সম্পত্তি ক্ৰয় বিক্ৰয় কৰিব পাৰিব article 27 ত কি কোৱা হৈছে freedom from not paying taxes for the promotion of any religion অৰ্থাৎ no tax shall be collected from any Indian people for the promotion of any particular religion যে কি কোৱা হৈছে যে কোনো বিশেষ ধৰ্মৰ উন্নয়নৰ কাৰণে বা ধৰ্ম প্ৰচাৰৰ বাবে কোনো ধৰণৰ কৰ কাটল সংগ্ৰহ কৰিব নোৱাৰিব অৰ্থাৎ বটম লাইন এনেকুৱা যে কি ক'ব পাৰো যে ধৰ্মৰ নামত ভাৰতত কোনো ধৰণৰ কৰ কাটল সংগ্ৰহ কৰা নিষেধ কৰ কাটল সংগ্ৰহ কৰিব নোৱাৰিব আৰ্টিকল 28 কি কৈছে prohibitions of imparting of religious institutions so no religious instruction can be or shall be provided in any educational institution run wholly or partially out of the state fund যে ৰাজ্যৰ বা চৰকাৰৰ দ্বাৰা পৰিচালিত কোনো শিক্ষা অনুষ্ঠানতে কোনো ধৰণৰ ধৰ্মীয় শিক্ষা প্ৰদান কৰিব নোৱাৰিব অৰ্থাৎ ৰাষ্ট্ৰৰ দ্বাৰা চৰকাৰৰ দ্বাৰা পৰিচালিত কোনো শিক্ষা অনুষ্ঠানত ধৰ্মীয় শিক্ষা প্ৰদান কৰা নহব এটো কোৱা হৈছে আৰ্টিকল 28 সংবিধানৰ 28 নং অনুচ্ছেদত মনত ৰাখিব ধৰ্মৰ স্বাধীনতাৰ অধিকাৰ ৰাইট to freedom of religion from article 25 to 28 25 নংৰ পৰা 28 নং অনুচ্ছেদলৈ আমাৰ ধৰ্মীয় স্বাধীনতাৰ বিষয়ে উল্লেখ কৰা হৈছে 5 নম্বৰ মৌলিক অধিকাৰটো হৈছে কালচাৰেল এণ্ড এডুকেশ্যনেল ৰাইট from article 29 to 30 সাংস্কৃতিক আৰু শৈক্ষিক অধিকাৰ অনুচ্ছেদ 29 আৰু 30 article 29 and 30 যে এই অধিকাৰটো অলপ আগতে আমি কৈছিলো এই অধিকাৰসমূহ মাইনৰিটি পিপলছ সংখ্যালঘুসকলৰ কাৰণে প্ৰদান কৰা হৈছে কি কোৱা হৈছে article 29 right to maintain language script and culture the minority people have the right under article 29 to maintain their own language script and culture অৰ্থাৎ সংবিধানৰ 29 নং অনুচ্ছেদত কোৱা হৈছে যে সংখ্যালঘুসকলে তেওঁলোকৰ নিজৰ ভাষা লিপি সংস্কৃতি বজাই ৰাখিব পাৰিব আৰ্টিকল 30 নং অনুচ্ছেদত কোৱা হৈছে শিক্ষানুষ্ঠান প্ৰতিষ্ঠা আৰু প্ৰশাসনৰ অধিকাৰ অৰ্থাৎ মাইনৰিটি সকলে তেওঁলোকৰ নিজৰ কাৰণে শিক্ষানুষ্ঠান এষ্টাব্লিশ আৰু এডমিনিষ্ট্ৰেট কৰিব পাৰিব নিজৰ কাৰণে তেওঁলোকৰ শিক্ষানুষ্ঠান পাতিব পাৰিব আৰু শিক্ষানুষ্ঠান প্ৰতিষ্ঠা আৰু পৰিচালনা কৰিব পাৰিব the minority have the right under article 30 to establish and maintain their own educational institution last শেষৰ বিট অধিকাৰ ৰাইট সৰি শেষৰ আগতে আৰু এটা কথা থাকিলে এখিনি ৰাইট টু প্ৰপাৰ্টি অলপ আগতে আমি আলোচনা কৰিছো আৰ্টিকল 31 সম্পত্তিৰ অধিকাৰ আৰ্টিকল 31 টো কেনেকৈ থাকি গল সব right to equality 14 to 18 সমতাৰ অধিকাৰ 18 পৰা 14 পৰা 18 নং অনুচ্ছেদ right to freedom 19 to 22 19 নং অনুচ্ছেদৰ পৰা 22 নং অধিকাৰ আছিল অধিকাৰ কি আছিল স্বাধীনতাৰ অধিকাৰ তাৰ পিছত 23-24 শোষণৰ বিৰুদ্ধে অধিকাৰ right against exploitation 23-24 তাৰ পিছত ধৰ্মৰ অধিকাৰ 25 to 28 right to religion from 25 to 28 তাৰপিছত 29 to 30 কি সংস্কৃতি আৰু শিক্ষাৰ অধিকাৰ কালচাৰেল এণ্ড এডুকেশ্যনেল ৰাইট 32 হৈছে আমাৰ ৰাইট এগেইনষ্ট ৰাইট টু কনষ্টিটিউচনেল ৰিমেডিজ 32 31 থাকি গল 31 এতিয়া নাই 31 টো হৈছে right to property but right to property has been deleted from the list of fundamental rights and it has been placed under article 300A as legal rights monot rakhibo nowadays right to property is not a fundamental right it has been deleted
from the list of fundamental rights by the 44th Amendment Act of 1978 and place under Article 300A as legal rights. যে সম্পত্তিৰ অধিকাৰ এতিয়া মৌলিক অধিকাৰ নহয়, ই এটা আইনগত অধিকাৰ, আইনী অধিকাৰ, আৰু ইয়াক সংবিধানৰ 300 কত এতিয়া স্থান দিয়া হৈছে। গতিকে 31 Article 31 is not a fundamental rights. কি আছিলে? সম্পত্তিৰ অধিকাৰ, right to equality. এতিয়া আমি শেষৰ বিধ মৌলিক অধিকাৰৰ বিষয়ে আহোঁ। এইটো হৈছে right to constitutional remedies. Article 32 খুব গুৰুত্বপূৰ্ণ এটা আৰ্টিকল, সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰ, 32 নং অনুচ্ছেদ, আৰ্টিকল 32। এই অধিকাৰটোক আম্বেদকাৰ, ডক্টৰ B.R. আম্বেদকাৰে কি কৈছে? This right has been termed by Dr. B.R. Ambedkar as heart and soul of all the fundamental rights. অৰ্থাৎ B.R. আম্বেদকাৰ, সংবিধানৰ প্ৰতিষ্ঠাপক B.R. আম্বেদকাৰে এই অধিকাৰক অন্যান্য মৌলিক অধিকাৰৰ হাৰ্ট বুলি, আত্মা বুলি কৈছে। কিহৰ কাৰণে কৈছে? যে এই অধিকাৰটো খুব গুৰুত্বপূৰ্ণ। আৰ্টিকল 32 কি কৈছে? যে আমাৰ মৌলিক অধিকাৰসমূহ পুনৰ উদ্ধাৰৰ কাৰণে আমি আদালতৰ কাষ চাপিব পাৰোঁ। মৌলিক অধিকাৰ পূৰণৰ বাবে আদালতলৈ যোৱাৰ অধিকাৰ প্ৰদান কৰিছে আৰ্টিকল 32। So we have the right to approach the judiciary for the fulfillment of our fundamental rights. যে আমি আগতেই কৈছোঁ, যেতিয়া আমি অধিকাৰৰ বৈশিষ্ট্যসমূহ আলোচনা কৰিছোঁ, আমি জানিব পাৰিছোঁ যে আমাৰ অধিকাৰসমূহ বিচাৰযোগ্য। Our fundamental rights are justiciable. That means if our rights are violated or encroached by others, we can approach the judiciary for fulfillment of our fundamental rights. That's why judiciaries are considered as the guardian of our fundamental rights. যে মৌলিক অধিকাৰসমূহৰ আমাৰ ৰক্ষা কবচ হৈছে ন্যায়পালিকা, অৰ্থাৎ আমাৰ অধিকাৰসমূহ বিচাৰযোগ্য। আমাৰ অধিকাৰসমূহৰ ওপৰত যদি কোনোবাই অযথা হস্তক্ষেপ কৰে বা কোনোবাই যদি আমাৰ অধিকাৰসমূহ খৰ্ব কৰে, আমি আদালতত গৈ এইবোৰ সাব্যস্ত কৰিব পাৰোঁ। সেইকাৰণে অধিকাৰসমূহ আমাৰ বিচাৰযোগ্য বুলি। আৰু কোনে আমাৰ অধিকাৰসমূহ ৰক্ষা কৰে? আদালতে, ন্যায়পালিকা। সেইকাৰণে ন্যায়পালিকাক আমাৰ মৌলিক অধিকাৰৰ ৰক্ষা কবচ বুলি কোৱা হয়। The judiciaries are considered as the safeguard of our fundamental rights. কেনেকৈ তেওঁলোকে safeguard দিয়ে? Under Article 32, the Supreme Court of India can issue 5 writs to protect our fundamental rights. কি writs issue কৰিব পাৰে? The Supreme Court of India under Article 32 can issue writs of habeas corpus, mandamus, prohibition, quo warranto, and certiorari. By issuing these 5 writs, the Supreme Court of India under Article 32 can protect our fundamental rights. অৰ্থাৎ সুপ্ৰিম কোৰ্টে সংবিধানৰ 32 নং অনুচ্ছেদ অনুসৰি 5টা লেখ জাৰি কৰিব পাৰে। এই লেখসমূহ জাৰি কৰি আমাৰ কি কৰিব পাৰে? অধিকাৰসমূহ ৰক্ষণাবেক্ষণ দিব পাৰে। কি লেখ? বন্দী প্ৰত্যক্ষীকৰণ, পৰমাধিদেশ, নিষেধাজ্ঞা, বাধা আৰোপ বা বাধা নিষেধ আৰু উৎপ্ৰেষণ। এই 5টা লেখ জাৰি কৰি আমাৰ মৌলিক অধিকাৰসমূহ আমাৰ আদালতে, অৰ্থাৎ উচ্চতম ন্যায়ালয়ে আমাক ৰক্ষা কৰিব পাৰে। আৰু এই ৰিট জাৰি কৰাৰ অধিকাৰ অকল সুপ্ৰিম কোৰ্ট নহয়, হাইকোৰ্টৰো আছে। High Court and Supreme Court both can issue writs to protect our fundamental rights. So High Court under Article 226, High Court also can issue writs. অৰ্থাৎ উচ্চতম ন্যায়ালয়ৰ উপৰিও ৰাজ্যৰ উচ্চ ন্যায়ালয়ৰ 226 নং অনুচ্ছেদৰ জৰিয়তে লেখ জাৰি কৰি আমাৰ মৌলিক অধিকাৰসমূহ ৰক্ষণাবেক্ষণ দিব পাৰে। মনত ৰাখিব, আণ্ডাৰ আৰ্টিকল 32 Supreme Court, under Article 226 High Court can issue writs to protect our fundamental rights. মনত ৰাখিবা। গতিকে 5টা ৰিট জাৰি কৰিব পাৰে সুপ্ৰিম কোৰ্টে আণ্ডাৰ আৰ্টিকল 32 আৰু আণ্ডাৰ আৰ্টিকল 226 হাই কোৰ্ট। 5টা লেখ জাৰি কৰি আমাৰ অধিকাৰসমূহ ৰক্ষা কৰিব পাৰে। সেয়েহে ন্যায়পালিকাৰ আমাৰ মৌলিক অধিকাৰৰ
ৰক্ষা কবচ বুলি কোৱা হয় গতিকে এইসমূহ হৈছে আমাৰ মৌলিক অধিকাৰ এতিয়া আমি আহোঁ আন এটা গুৰুত্বপূৰ্ণ বিষয়লৈ সেয়া হৈছে মৌলিক কৰ্তব্য যে অধিকাৰ আৰু কৰ্তব্য একেলগে থাকে rights and duties go together rights and duties go hand in hand rights and duties are two sides of a same coin অধিকাৰ আৰু কৰ্তব্য একেলগে থাকে অধিকাৰ আৰু কৰ্তব্য এটা মুদ্ৰাৰ ইপিঠি আৰু সিপিঠিৰ দৰে আমি আসলতে কৰ্তব্য পালন নকৰাকে অধিকাৰ আমি আশা কৰিব নাপায় গতিকে আমাৰ ভাৰতীয় সংবিধানত আমাৰ ভাৰতীয় নাগৰিকসকলৰ কাৰণে ভাৰতীয় জনসাধাৰণৰ কাৰণে বহুতো মৌলিক অধিকাৰ প্ৰদান কৰিছে কিন্তু আমাৰ কৰ্তব্য কেনেকুৱা কি কৰ্তব্য আছে কেনেকুৱা কৰ্তব্য আছিল সেইবিলাকৰ বিষয়ে আমি আলোচনা কৰোঁ এতিয়া কথা হ'ল যে আমাৰ মৌলিক কৰ্তব্যৰ কিছুমান সবিশেষ বা বৈশিষ্ট্যৰ বিষয়ে আমি জানিব পাৰোঁ এইখিনি কথা খুব গুৰুত্বপূৰ্ণ কথা যে ৰাইটছ এণ্ড ডিউটিজ গো টুগেডাৰ আমি জানো ডিউটি আৰু অধিকাৰ একেলগে থাকে কৰ্তব্য আৰু অধিকাৰ একেলগে থাকে কিন্তু কথা হৈছে যে ইন আৱাৰ অৰিজিনেল কনষ্টিটিউশ্যন দেয়াৰ ৱাজ নো মেনশ্যন অফ ফাণ্ডামেণ্টেল ডিউটিজ কৰ্তব্যসমূহ খুব গুৰুত্বপূৰ্ণ কিন্তু আমাৰ ভাৰতৰ সংবিধান যেতিয়া ৰচনা কৰা হৈছিল আমাৰ সংবিধানত আমাৰ যি মূল সংবিধান এই সংবিধানত ভাৰতীয় নাগৰিকসকলৰ কাৰণে কোনো ধৰণৰ কৰ্তব্য সন্নিবিষ্ট কৰা হোৱা নাছিল কিন্তু বিশ্বৰ প্ৰায়ভাগ দেশৰ সংবিধানতে মৌলিক অধিকাৰৰ লগত মৌলিক কৰ্তব্য সন্নিবিষ্ট কৰা হয় কিন্তু আমাৰ সংবিধান যেতিয়া ৰচনা কৰা হৈছিল 1949 চনত তেতিয়া আমাৰ সংবিধানত কোনো ধৰণৰ মৌলিক কৰ্তব্য অন্তৰ্ভুক্ত কৰা হোৱা নাছিল 1976 চনৰ ফেব্ৰুৱাৰী মাহত চৰকাৰে সংবিধান সংস্কাৰৰ কাৰণে চৰণ সিং কমিটি গঠন কৰি দিয়া হয় in February 1976 চৰণ সিং কমিটি was constituted by the government for constitutional reforms আৰু 1976 চনৰ মে মাহত চৰণ সিং কমিটিয়ে চৰকাৰক পৰামৰ্শ প্ৰদান কৰিছিল যে ভাৰতৰ সংবিধানত ভাৰতীয় নাগৰিকৰ কাৰণে এটা মৌলিক কৰ্তব্যৰ চেপ্টাৰ বিষয় বা অধ্যায় অন্তৰ্ভুক্ত কৰিব লাগে দ্য চৰণ সিং কমিটি ইন মে 1976 recommended for the inclusion of a chapter on fundamental duties আৰু এই চৰণ সিং কমিটিৰ পৰামৰ্শ চৰকাৰে গ্ৰহণ কৰে আৰু 1976 চনৰ কি হয় 42তম সংশোধনী কৰে সংসদৰ যিটো বৃহত্তম ভাৰতীয় সংবিধানৰ বৃহত্তম সংশোধনী হৈছে 42তম সংশোধনী আৰু 42তম সংশোধনীৰ জৰিয়তে আমাৰ সংবিধানৰ চতুৰ্থ খণ্ডত চতুৰ্থ অংশত চতুৰ্থ ক অংশত অৰ্থাৎ অনুচ্ছেদ 51 ক মনত ৰাখিব পাৰ্ট 4A Article 51A Part 4A or Article 51A of our Constitution contains a list of fundamental duties upon the recommendations of Saran Singh Committee. যে চৰণ সিং কমিটিৰ পৰামৰ্শ গ্ৰহণ কৰি 42তম সংশোধনীৰ জৰিয়তে আমাৰ সংবিধানৰ চতুৰ্থ ক অৰ্থাৎ অনুচ্ছেদ 51 কত 10বিধ মৌলিক কৰ্তব্য অন্তৰ্ভুক্ত কৰা হয় তাৰ পিছত 2002 চনত সংবিধানৰ 86তম সংশোধনী হয় আৰু এটা নতুন কৰ্তব্য আৰু এবিধ নতুন কৰ্তব্য মৌলিক কৰ্তব্যৰ তালিকাত অন্তৰ্ভুক্ত কৰা হয় আৰু লগে লগে মৌলিক কৰ্তব্যৰ সংখ্যা হৈ পৰে 11টা গতিকে বৰ্তমান আমাৰ মৌলিক কৰ্তব্য কিমানটা আছে 11টা মনত ৰাখিব যে সংবিধানৰ মূল সংবিধানত আমাৰ কোনো মৌলিক কৰ্তব্যৰ বিষয়ে উল্লেখ কৰা নাছিল 1976 চনত গঠিত চৰণ সিং কমিটিয়ে মৌলিক কৰ্তব্য অন্তৰ্ভুক্তিৰ কাৰণে চৰকাৰক পৰামৰ্শ দিয়ে 42তম সংশোধনীৰ জৰিয়তে সংবিধানৰ চতুৰ্থ ক অৰ্থাৎ অনুচ্ছেদ 51A 51 কত 10বিধ মৌলিক কৰ্তব্য অন্তৰ্ভুক্ত কৰা হৈছিল 2002 চনত সংবিধানৰ 86তম সংশোধনীৰ জৰিয়তে আন এবিধ মৌলিক কৰ্তব্য অন্তৰ্ভুক্ত কৰা হয় আৰু লগে লগে মৌলিক কৰ্তব্য সংখ্যা হৈ পৰে 11 অৰ্থাৎ 10 + 1 11
That means we have right now 11 fundamental duties which are included in Part 4A or Article 51A of our Constitution. মনত ৰাখিব এতিয়া আমি মৌলিক কৰ্তব্যসমূহ আলোচনা কৰোঁ আপোনালোকে এইবোৰ কিতাপত আছে ধুনীয়াকৈ আছে মৌলিক কৰ্তব্য আমাৰ 11 বিধ কি মনত ৰাখিব প্ৰথম নাছিল তাৰপিছত 10 বিধ 1976 ত হ'ল 2002 ত আৰু এটা হ'ল গতিকে এতিয়া 11 বিধ কি আছে to abide by the constitution and respect its ideal and institution the national flag and national anthems to cherish and follow the noble ideals which inspired our national struggle for freedom to uphold and protect the sovereignty and unity and integrity of India, to defend the country and render national service when called upon to do so, to promote harmony and common brotherhood of all the people of India and renounce any practice derogatory to the dignity of women, to value and preserve the rich heritage of our composite culture, to protect and improve the natural environment including forests, lakes, rivers and wildlife, and to have compassion for living creatures, to develop a scientific temper, humanism and spirit of inquiry and reform, to safeguard public property and adjourn violence, to strive toward excellence in all spheres of individual and collective activities so that the nation constantly rise to higher level of endeavor and achievement. And last one is duty of the parents to send their children to school. The কি মৌলিক কৰ্তব্য আমাৰ সংবিধানৰ অন্য সন্নিবিষ্ট কৰা হৈছে 11 বিধ প্ৰথম বিধ হৈছে সংবিধান মানি চলা আৰু ইয়াৰ আদৰ্শ আৰু প্ৰতিষ্ঠান ৰাষ্ট্ৰীয় পতাকা আৰু জাতীয় প্ৰতীকক সন্মান প্ৰদৰ্শন কৰা যে সংবিধান সকলোৱে মানি চলিব লাগে আৰু আদৰ্শ আৰু আমাৰ যি আদৰ্শ সংবিধানৰ বা ৰাষ্ট্ৰীয় পতাকা জাতীয় সংগীত সকলোৱে সন্মান প্ৰদৰ্শন কৰিব লাগে স্বাধীনতাৰ বাবে আমাৰ জাতীয় সংগ্ৰামক অনুপ্ৰাণিত কৰা উচ্চ আদৰ্শক পোষণ আৰু অনুসৰণ কৰিব লাগে ভাৰতৰ সাৰ্বভৌমত্ব ঐক্য অখণ্ডতা আমি ৰক্ষা কৰিব লাগিব এটো খুব ইম্পৰ্টেন্ট দেশৰ ৰক্ষা কৰা আৰু আহ্বান জনোৱাৰ সময়ত ৰাষ্ট্ৰীয় সেৱা আগবঢ়া আমি সকলোৱে দেশক ৰক্ষণাবেক্ষণ কৰিবলৈ বা ৰক্ষা কৰিবলৈ আগুৱাই আহিব লাগিব আৰু ৰাষ্ট্ৰই যেতিয়া আমাৰ কোনো ধৰণৰ সাৰ্ভিস বিচাৰে সেৱা বিচাৰে আমি সেৱা আগবঢ়াব লাগিব নেক্সট ভাৰতবৰ্ষৰ সকলো জনসাধাৰণৰ সম্প্ৰীতি আৰু উমৈহতে ভাতৃত্ববোধক প্ৰসাৰিত আৰু নাৰীৰ স্বাভিমানক অপমান কৰা যিকোনো প্ৰথা ত্যাগ কৰা যে ভাৰতৰ জনসাধাৰণৰ সম্প্ৰীতি আৰু উমৈহতে ভাতৃত্ববোধ কমন ব্ৰাদাৰহুডনেছ আমি নিজে গঢ়ি তুলিব লাগিব আমি এক জাতি এক ভাৰতীয় হিচাপে আমি কাম কৰিব লাগিব আৰু নাৰীৰ প্ৰতি যি অপমানমূলক আমাৰ ৰীতি-নীতি থাকে তাক আমি পৰিত্যাগ কৰিব লাগিব অৰ্থাৎ নাৰীক আমি সন্মান কৰিব লাগিব আমাৰ সংমিশ্ৰিত সংস্কৃতিৰ চহকী ঐতিহ্যক মূল্য দিয়া যে ভাৰতীয় সংস্কৃতি এটা খুব উচ্চমানৰ সংস্কৃতি ভাৰতীয় সংস্কৃতি বিশ্বৰ উচ্চমানৰ সংস্কৃতিক আমি সংৰক্ষণ কৰিব লাগিব আৰু সংস্কৃতিক আমি প্ৰদৰ্শন কৰিব লাগিব তাৰ পিছত বনাঞ্চল হ্ৰদ নদী বন্যপ্ৰাণীকে ধৰি প্ৰাকৃতিক পৰিৱেশ সুৰক্ষিত আৰু উন্নত কৰা আৰু জীৱ-জন্তুৰ প্ৰতি মমতা থকা যে আমাৰ যি এনভাইৰনমেন্ট ইকোলজি সিস্টেম তাত কি থাকে বনাঞ্চল হ্ৰদ নদী বন্যপ্ৰাণী সকলোকে আমি সুৰক্ষিত কৰিব লাগিব আৰু আমি জীৱ-জন্তুৰ প্ৰতি সকলো জীৱ-জন্তুৰ প্ৰতি মৰম ভাৱ থাকিব লাগিব নেক্সট বৈজ্ঞানিক স্বভাৱ মানৱতাবাদ অনুসন্ধান আৰু সংস্কাৰৰ মনোভাৱ গঢ়ি তুলিব লাগিব আমাৰ এটা বৈজ্ঞানিক স্বভাৱ মানৱতাবাদ থাকিব লাগিব আৰু আমি গঢ়ি তুলিব ৰাজহুৱা সম্পত্তি সুৰক্ষিত কৰিব লাগিব we should protect the public property যে আমাৰ ৰাজহুৱা যিবিলাক সম্পত্তি আছে এই ৰাজহুৱা সম্পত্তি আমি সকলোৱে সংৰক্ষণ কৰিব কোনো কাৰণতে ৰাজহুৱা সম্পত্তি আমি কি কৰিব নালাগিব ধ্বংস কৰিব নালাগিব বা ইয়াৰ বিনষ্ট সাধন কৰিব নালাগিব ব্যক্তিগত সামূহিক কাৰ্যকলাপৰ সকলো ক্ষেত্ৰতে উৎকৃষ্টতাৰ দিশত চেষ্টা কৰা যাতে জাতিটো অহৰহ উচ্চ পৰ্যায়ৰ প্ৰচেষ্টা আৰু কৃতিত্বলৈ উন্নীত হয় যে ভাৰতৰ কথা আমি আগত ৰাখিব লাগিব ব্যক্তিগত পৰিহাৰ কৰি সামূহিক ব্যৱস্থাৰে সামূহিক চেষ্টাৰে দেশক যাতে আমি সকলো মিলি আগুৱাই লৈ যাব পাৰো তাৰ প্ৰতি আমি কৰ্তব্য পালন কৰিব লাগিব আৰু শেষৰ বিধ অধিকাৰ যেটো 2002 চনত অন্তৰ্ভুক্ত কৰা আছে এটো হৈছে আমাৰ কি পিতৃ-মাতৃৰ অধিকাৰ পিতৃ-মাতৃয়ে কি কৰিব লাগিব অভিভাৱকসকলে সন্তানক স্কুললৈ পঠাব লাগিব সন্তানক খালি স্কুললৈ পঠাব লাগে বাকি চৰকাৰে সব ব্যৱস্থা লব চৰকাৰে বিনামূলীয়া কি দিব
বিনামূলীয়া পাঠ্যপুথি দিব, বিনামূলীয়া ড্ৰেছ দিব, তেওঁলোকক কাপোৰ কানি দিছে, স্কুললৈ অহা যোৱা কৰিবৰ কাৰণে চাইকেল দিছে চৰকাৰে, মিড ডে মিল দিছে, গোটেইখিনি দিছে। খালি আমি স্কুললৈ সকলোৱে পঠিয়াব লাগে। ইট ইজ দ্য ডিউটি অফ দ্য পেৰেণ্টছ টু চেণ্ড দেয়াৰ চিলড্ৰেন টু দ্য স্কুল। এইবিলাক হৈছে আমাৰ মৌলিক কৰ্তব্য। গতিকে আজি আমি খুব গুৰুত্বপূৰ্ণ বিষয় দুটা আলোচনা কৰিলোঁ, মৌলিক অধিকাৰ আৰু মৌলিক কৰ্তব্যসমূহ। ইয়াৰ পিছত আমি খুব ইম্পৰ্টেণ্ট MCQ সমূহ আলোচনা কৰিম। গতিকে আপোনালোকে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰিব। চেনেলটোত আপোনালোকে ইউটিউব চেনেল আমাৰ যি উৰ্জা ক্লাছেছ চেনেল ছাবস্ক্ৰাইব কৰিব। গতিকে তাত এনেকুৱা ধৰণৰ ইম্পৰ্টেণ্ট ক্লাছ MCQs ডিছকাছ কৰা হ'ব। গতিকে আপোনালোক সকলোৱে আমাৰ চেনেলক ছাবস্ক্ৰাইব কৰিব বুলি অনুৰোধ থাকিল। এতিয়া আমি আলোচনা কৰোঁ যে যিটো বিষয় আমি আলোচনা কৰিলোঁ, দুটা বিষয় আজি আলোচনা কৰিলোঁ, খুব গুৰুত্বপূৰ্ণ, যে ভাৰতীয় জনসাধাৰণৰ মৌলিক অধিকাৰ আৰু মৌলিক কৰ্তব্যসমূহ। এই দুটা বিষয়ৰ ওপৰত কি ধৰণৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন পৰীক্ষাত আহিব পাৰে, এই গুৰুত্বপূৰ্ণ প্ৰশ্ন কেইটামান আমি উলিয়াই লৈছোঁ আৰু এইবিলাকৰ বিষয়ৰ ওপৰত অকণমান আমি আলোচনা কৰিম। most important MCQs over the topic of fundamental rights and fundamental duties, মৌলিক অধিকাৰ আৰু মৌলিক কৰ্তব্যৰ ওপৰত হ'বলগীয়া আহিবলগীয়া সম্ভাৱ্য প্ৰশ্নসমূহ। প্ৰথম প্ৰশ্ন, fundamental rights of Indian people are dash in nature, যে ভাৰতীয় জনসাধাৰণৰ মৌলিক অধিকাৰ ডেছ প্ৰকৃতিৰ, কি প্ৰকৃতিৰ? ভাৰতীয় জনসাধাৰণৰ মৌলিক অধিকাৰসমূহ কি প্ৰকৃতিৰ? সামাজিক, অৰ্থনৈতিক, ৰাজনৈতিক আৰু আৰ্থ-সামাজিক। ইয়াৰ উত্তৰটো, শুদ্ধ উত্তৰটো হ'ব ৰাজনৈতিক। যে ভাৰতৰ যিবিলাক মৌলিক অধিকাৰ আছে সেই অধিকাৰসমূহ হৈছে ৰাজনৈতিক। উই হেভ political rights. The nature of fundamental rights of Indian peoples is politicals. পিছৰ প্ৰশ্নলৈ আহোঁ। Who is regarded as the guardian of fundamental rights? আমি ক্লাছত আলোচনা কৰিছিলোঁ যে কাক মৌলিক অধিকাৰৰ ৰক্ষা কৱচ হিচাপে গণ্য কৰা হয়। Who is regarded as the guardian of our fundamental ৰাইট? শুদ্ধ উত্তৰটো কি হ'ব? ৰাষ্ট্ৰপতি, প্ৰধানমন্ত্ৰী, সংসদ, ন্যায়পালিকা। কি হ'ব? শুদ্ধ উত্তৰটো হ'ব ন্যায়পালিকা। জুডিচিয়াৰী ইজ কনচিডাৰ্ড এজ দ্য গাৰ্জেন অফ আৱাৰ ফাণ্ডামেণ্টেল ৰাইটছ। কিহৰ কাৰণে ন্যায়পালিকা? যে আমাৰ যেতিয়া মৌলিক অধিকাৰসমূহ আনে খৰ্ব কৰে, হস্তক্ষেপ কৰে, আমি আদালতৰ কাষ চাপিব পাৰোঁ আৰু আদালতে এইবোৰ ৰক্ষা কৰে। সেইকাৰণে ন্যায়পালিকাক মৌলিক অধিকাৰৰ ৰক্ষা কৱচ আখ্যা দিয়া হয়। Judiciary is considered as the guardian of fundamental rights because judiciary protect our fundamental rights when our rights are violated or encroached by others. গতিকে মনত ৰাখিব, who is regarded as the guardian of fundamental rights, মৌলিক অধিকাৰৰ ৰক্ষা কৱচ কাক কোৱা হয়? ন্যায়পালিকা। পিছৰ প্ৰশ্নলৈ আহোঁ। Fundamental rights are dash, মৌলিক অধিকাৰ হ'ল কি কি? অপশ্যন কি আছে? বিচাৰযোগ্য, অবিচাৰযোগ্য, একক, নিলম্বন কৰিব নোৱাৰা। ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব? শুদ্ধ উত্তৰটো হ'ব আমাৰ ফাৰ্ষ্টটো, জাষ্টিচিয়েবল, বিচাৰযোগ্য। জাষ্টিচিয়েবল মানে বিচাৰযোগ্য, অৰ্থাৎ আমাৰ আদালতৰ জৰিয়তে আমি অধিকাৰসমূহ সাব্যস্ত কৰিব পাৰোঁ। অধিকাৰসমূহ কোনোবাই খৰ্ব হ'লে আদালতৰ কাষ চাপিব পাৰোঁ আৰু আদালতৰ জৰিয়তে ইয়াক আমি কি কৰিব পাৰোঁ? সংৰক্ষণ কৰিব পাৰোঁ। সেইকাৰণে ইয়াক কোৱা হয় বিচাৰযোগ্য, জাষ্টিচিয়েবল। পিছৰ প্ৰশ্নলৈ আহোঁ। হু কেন এমেণ্ড দ্য ফাণ্ডামেণ্টেল ৰাইটছ, মৌলিক অধিকাৰ কোনে সংশোধন কৰিব পাৰে? চ' আৱাৰ ৰাইটছ আৰ এমেণ্ডেবল, মৌলিক অধিকাৰসমূহ সংশোধন কৰিব পাৰি। সংশোধন কৰিব পাৰি মানে ইয়াক পৰিৱৰ্তন কৰিব পাৰি, পৰিবৰ্ধন কৰিব পাৰি, চেঞ্জ কৰিব পাৰি। কিন্তু কোনে চেঞ্জ কৰিব পাৰে? আপুনি, মই, কোনে কৰিব পাৰে? শুদ্ধ উত্তৰটো হ'ব আমাৰ কেন্দ্ৰীয় সংসদ, ইউনিয়ন পাৰ্লিয়ামেণ্ট। কেন্দ্ৰীয় সংসদ, দ্য ইউনিয়ন পাৰ্লিয়ামেণ্ট অফ ইণ্ডিয়া কেন এমেণ্ড দ্য ফাণ্ডামেণ্টেল ৰাইটছ অফ দ্য পিপুল অফ ইণ্ডিয়া। মৌলিক অধিকাৰসমূহ কেন্দ্ৰীয় সংসদে সংশোধন কৰিব পাৰে। পিছৰ প্ৰশ্নলৈ আহোঁ। হাউ মেনি ফাণ্ডামেণ্টেল ৰাইটছ আৰ দেয়াৰ ইন ইণ্ডিয়ান ফৰ দ্য ইণ্ডিয়ান চিটিজেন অৰ ইন দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন? ইটছ ভেৰি চিম্পল কুৱেশ্যন। সংবিধানত কিমানটা মৌলিক অধিকাৰ আছে? সেইটো হৈছে 6টা। মনত ৰাখিব, আগতে 7টা আছিলে, এতিয়া 6টা। ভাৰতীয় সংবিধানত ভাৰতীয় নাগৰিকসকলৰ কাৰণে 6টা মৌলিক অধিকাৰ সন্নিৱিষ্ট কৰা হৈছে। নেক্সট কুৱেশ্যন,
Practicing of untouchability is now a punishable offense under article. Which article? অস্পৃশ্যতা এতিয়া আমাৰ ত্যাগ কৰা হৈছে কোনোবাই যদি অস্পৃশ্যতাৰ অভ্যাস কৰে তেতিয়াহলে আদালতে তেওঁলোকক শাস্তি দিব পাৰে অৰ্থাৎ সংবিধানৰ কোনটো অনুচ্ছেদত আমাৰ অস্পৃশ্য নীতি বৰ্জন কৰা হৈছে under which article the untouchability practicing of untouchability is prohibited হেতু হৈছে সংবিধানৰ 17 নং অনুচ্ছেদ আৰ্টিকল 17 Article 17 17 নং অনুচ্ছেদত জৰিয়তে ভাৰতত এতিয়া অস্পৃশ্য নীতি বৰ্জন কৰা হৈছে practicing of untouchability is now a punishable offense under Act and Article 17 of our Constitution prohibits practicing of untouchability in India ইয়াৰ পিছৰ প্ৰশ্ন which article prohibit discrimination যে সংবিধানৰ কোনটো অনুচ্ছেদে বৈষম্য নিষিদ্ধ কৰিছে মনত আছে না সংবিধানৰ কোনটো অনুচ্ছেদত বৈষম্য বৰ্জন কৰা হৈছে আৰ্টিকল 15 আৰ্টিকল 15 সংবিধানৰ 15 নং অনুচ্ছেদত বৈষম্য নীতি বৰ্জন কৰা কি কৈছে আৰ্টিকল 15 of our constitution said that no discrimination shall be made by the state on the ground of caste, community, religion, place of birth, sex, etc. among the people of India. সংবিধানৰ 15 নং অনুচ্ছেদত কোৱা হৈছে যে ৰাষ্ট্ৰই জনসাধাৰণৰ মাজত জাতি, ধৰ্ম, বৰ্ণ, ভাষা ভিত্তিত কোনো ধৰণৰ বৈষম্যৰ সৃষ্টি কৰিব নোৱাৰিব গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আৰ্টিকল 15 15 নং অনুচ্ছেদত জৰিয়তে ভাৰতত বৈষম্য নীতি বৰ্জন কৰা হৈছে পিছৰ প্ৰশ্নলৈ আহো how many freedom have been guaranteed to an Indian citizen এজন ভাৰতীয় নাগৰিকক কিমানটা স্বাধীনতা দিয়া হৈছে বা নিশ্চিত কৰা হৈছে মনত আছে নে আৰ্টিকল 19 19 নং অনুচ্ছেদত ভাৰতীয় জনসাধাৰণক 6টা স্বাধীনতা প্ৰদান কৰা হৈছে শুদ্ধ উত্তৰটো হ'ব এ কি 6টা আছিল যেনেকুৱা মতামত প্ৰকাশৰ স্বাধীনতা বাক স্বাধীনতা সংগঠিত হোৱাৰ স্বাধীনতা সংগঠন গঢ়ি তোলাৰ স্বাধীনতা ভাৰতৰ যতে ততে বসবাস কৰাৰ স্বাধীনতা ভাৰতৰ যিকোনো অঞ্চলত ঘূৰি ফুৰাৰ স্বাধীনতা আৰু যিকোনো বৃত্তি বা পেশা গ্ৰহণৰ স্বাধীনতা সবিত স্বাধীনতা ভাৰতীয় জনসাধাৰণৰ আৰ্টিকল 19 19 অনুচ্ছেদত প্ৰদান কৰা হৈছে 6টা পিছৰ প্ৰশ্নলৈ আহো which one of the following is no longer a fundamental rights right to equality right to religion right against exploitation right to property যে তলৰ কোনটো এতিয়া মৌলিক অধিকাৰ নহয় সমতাৰ অধিকাৰ ধৰ্মৰ অধিকাৰ সকলৰ বিৰুদ্ধে অধিকাৰ সম্পত্তিৰ অধিকাৰ যে আগতে 6টা মৌলিক অধিকাৰ আছিল আগতে 7টা মৌলিক অধিকাৰ আছিল এতিয়া 6টা আছে এটা বাতিল কৰা হৈছে কোনটো বাতিল কৰা হৈছে শুদ্ধ উত্তৰটো হৈছে সম্পত্তিৰ অধিকাৰ right to property has been deleted from the list of fundamental rights so right to property is not now a fundamental right next question which article of Indian Constitution contains right to education খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন এনেকুৱা প্ৰশ্ন অহাৰ খুবেই সম্ভাৱনা থাকে যে সংবিধানৰ কোনটো অনুচ্ছেদত শিক্ষাৰ অধিকাৰ মৌলিক অধিকাৰ হিচাপে অন্তৰ্ভুক্ত কৰা হৈছে ভাৰতৰ সংবিধানৰ কোনটো অনুচ্ছেদত শিক্ষাৰ অধিকাৰ সন্নিবিষ্ট কৰা হৈছে সকলোৱে জানে চাগে আপোনালোকে খুবেই শুদ্ধ খুবেই সহজ প্ৰশ্ন আছিল এটো অনুচ্ছেদ 21 ক আৰ্টিকল 21A এটো হৈছে নতুন এটা আৰ্টিকল 21A যত right to equality right to education শিক্ষাৰ অধিকাৰ যত অন্তৰ্ভুক্ত কৰা হৈছে মনত ৰাখিবা আৰ্টিকল 21A contains right to education সংবিধানৰ 21 ক অনুচ্ছেদত শিক্ষাৰ অধিকাৰ প্ৰদান কৰা হৈছে পিছৰ প্ৰশ্নলৈ আহো which of the following article of Indian Constitution is inviolable during an emergency ভাৰতীয় সংবিধানৰ তলৰ কোনটো অনুচ্ছেদ জৰুৰীকালীন অৱস্থাত বাতিল নহয় প্ৰশ্নটো মনোযোগ দিব
অলপ ক্ৰিটিকেল প্ৰশ্ন ভাৰতীয় সংবিধানৰ তলৰ কোনটো অনুচ্ছেদ জৰুৰীকালীন অৱস্থাত বাতিল নহয় যে আমি জানো যে ভাৰতীয় নাগৰিকৰ বা ভাৰতৰ জনসাধাৰণৰ মৌলিক অধিকাৰসমূহ একক নহয় the fundamental rights of the peoples are not absolute reasonable restriction can be imposed this can be suspended যে এই অধিকাৰসমূহ কেতিয়াবা কেতিয়াবা বাতিল কৰিব পাৰি কেতিয়া বাতিল কৰিব পাৰি যেতিয়া জৰুৰীকালীন ক্ষমতা প্ৰয়োগ কৰা হয় কিন্তু দুটা আৰ্টিকল ভাৰতীয় সংবিধানৰ দুটা অনুচ্ছেদ খুব গুৰুত্বপূৰ্ণ যি দুটা অনুচ্ছেদ কি কৰিব নোৱাৰি যে বাতিল কৰিব নোৱাৰি ইভেন ৰাষ্ট্ৰপতিয়ে যেতিয়া জৰুৰীকালীন ক্ষমতা প্ৰয়োগ কৰে তেতিয়াও এই অনুচ্ছেদসমূহ বাতিল কৰিব নোৱাৰি গতিকে ইয়াত প্ৰশ্ন সুধিছে কি অনুচ্ছেদ বাতিল কৰিব নোৱাৰি ইয়াত অপচন কেইটা আছে অনুচ্ছেদ 14 অনুচ্ছেদ 19 অনুচ্ছেদ 21 অনুচ্ছেদ 23 শুদ্ধ উত্তৰটো হ'ব এইটো অনুচ্ছেদ 21 আৰ্টিকল 21 actually article 20 and 21 these two articles which cannot be violated during emergency কিন্তু যেহেতু আমাৰ ইয়াত অপচনত 29 21 আছে গতিকে 21 is correct answer মনত ৰাখিব পিছৰ প্ৰশ্নলৈ আহোঁ Which article of the Indian Constitution provide freedom to manage religious affairs? যে ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদে ধৰ্মীয় কাম-কাজ পৰিচালনা কৰাৰ স্বাধীনতা প্ৰদান কৰিছে সংবিধানৰ 25 নং অনুচ্ছেদৰ পৰা 28 নং অনুচ্ছেদলৈ from article 25 to 28 contains right to religion সংবিধানৰ 25 নং অনুচ্ছেদৰ পৰা 28 নং অনুচ্ছেদলৈ ভাৰতীয় জনসাধাৰণক ধৰ্মৰ অধিকাৰ প্ৰদান কৰা হৈছে অৰ্থাৎ ভাৰতবৰ্ষত বসবাস কৰা সকলো লোকে কিছুমান ধৰ্মীয় অধিকাৰ উপভোগ কৰে এইবোৰ 25 ৰ পৰা 28 লৈ আছে ইয়াত প্ৰশ্ন উঠিছে ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদে ধৰ্মীয় কাম-কাজ পৰিচালনা কৰাৰ স্বাধীনতা প্ৰদান কৰিছে টু মেনেজ ৰিলিজিয়াছ এফেয়াৰ্স Answer হ'ব অনুচ্ছেদ 26 article 26 through article 26 one can manage religious affairs মনত ৰাখিব actually 25 26 27 28 চাৰিটাই ধৰ্মীয় অধিকাৰ কিন্তু প্ৰশ্ন সুধিছে যেহেতু কাম-কাজ ধৰ্মীয় কাম-কাজ পৰিচালনা কথা এটো article 26 অনুচ্ছেদ 26 পিছৰ প্ৰশ্নলৈ আহোঁ Which amendment of the Indian Constitution deleted right to property from the list of fundamental rights? So অলপ আগতে আমি আলোচনা কৰিলো আগতে 7টা আছিল এতিয়া 6টা আছে যে সম্পত্তিৰ অধিকাৰ এতিয়া মৌলিক অধিকাৰ নহয় সম্পত্তিৰ অধিকাৰক মৌলিক অধিকাৰৰ পৰা বাতিল কৰা হৈছে এতিয়া সম্পত্তিৰ অধিকাৰ মৌলিক অধিকাৰ নহয় কিন্তু প্ৰশ্ন উঠিছে কোনটো সংশোধনে ভাৰতীয় সংবিধানৰ কোনটো সংশোধনীৰ দ্বাৰা সম্পত্তিৰ অধিকাৰ মৌলিক অধিকাৰৰ তালিকাৰ পৰা বাতিল কৰা হৈছে উত্তৰটো হ'ব কিমান সি গ 44 through 44th amendment of Indian Constitution the right to property is deleted গতিকে উত্তৰটো হ'ব সি 44 amendment পিছৰ প্ৰশ্ন আহো right to property is now a legal rights under article সম্পত্তিৰ অধিকাৰ এতিয়া 10 নং অনুচ্ছেদৰ অধীনত আইনী অধিকাৰ সো সম্পত্তিৰ অধিকাৰৰ স্ট্যাটাস কি সম্পত্তিৰ অধিকাৰৰ স্ট্যাটাস হৈছে ইট ইজ নট ফান্ডামেন্টাল ৰাইট যে ই মৌলিক অধিকাৰ নহয় ই এটা আইনগত অধিকাৰ সম্পত্তিৰ অধিকাৰ 46তম সংশোধনীৰ জৰিয়তে 31 নং অনুচ্ছেদৰ পৰা বাতিল কৰা হৈছে আৰু ইয়া আইনগত অধিকাৰৰ স্বীকৃতি প্ৰদান কৰা হৈছে গতিকে সম্পত্তিৰ অধিকাৰ এতিয়া কি মৌলিক অধিকাৰ নহয় আইনগত অধিকাৰ কিন্তু কোন অনুচ্ছেদত ইয়াক এতিয়া আইনী অধিকাৰ হিচাপে স্বীকৃতি প্ৰদান কৰা হৈছে শুদ্ধ উত্তৰটো হ'ব ডি 300A 300 ক সো আন্ডাৰ আৰ্টিকল 300A right to property now is a legal right মনত ৰাখিব পিছৰ প্ৰশ্নলৈ আহক under which article the high court can issue writs কোনটো অনুচ্ছেদৰ অধীনত উচ্চ ন্যায়ালয়ে লেখ জাৰি কৰিব পাৰে সো সুপ্ৰিম কোৰ্ট under article 32 can issue writs and high court also can issue writs
ৰিটছ মানে লেখ জাৰি অৰ্থাৎ লেখসমূহ আমাৰ মৌলিক অধিকাৰসমূহ ৰক্ষণাবেক্ষণৰ কাৰণে ন্যায়ালয়ে লেখ জাৰি কৰিব পাৰে দুখন ন্যায়ালয় কি উচ্চতম ন্যায়ালয় আৰু উচ্চ ন্যায়ালয় নিম্ন আদালতে লেখ জাৰি কৰিব নোৱাৰে লেখ জাৰি কৰিব পাৰে অকল উচ্চতম ন্যায়ালয় আৰু উচ্চ ন্যায়ালয় Supreme Court and High Court also only can issue writs for the protections of our fundamental rights. So under Article 32, the Supreme Court can issue writs of habeas corpus, mandamus, prohibition, certiorari quo warranto. Kintu প্রশ্ন হইছে High Court under Article 32 পারে sorry Supreme Court under Article 32 লেখ জাৰি কৰিব পাৰে High Courtও পাৰে কিমান অনুচ্ছেদত জৰিয়তে আন্ডাৰ 226 মনত ৰাখিব আন্ডাৰ 226 the High Court also can issue writs under Article 32 the Supreme Court can issue writs and under Article 226 the High Court can issue writs গতিকে শুদ্ধ উত্তৰটো হৈছে বি অনুচ্ছেদ 226 Article 226 the High Court can issue writs পিছৰ প্ৰশ্নলৈ আহোঁ Which part of the Indian Constitution is regarded as the most important part cornerstones ভাৰতীয় সংবিধানৰ কোনটো অংশক আটাইতকৈ গুৰুত্বপূৰ্ণ অংশ হিচাপে অভিহিত কৰা হয় যে ভাৰতীয় সংবিধানৰ কিমানটা অংশ আছে জানেনে এতিয়া ভাৰতীয় সংবিধানত 25টা অংশ আছে অৰিজিনালি 22টা আছিল এতিয়া 25টা হল এই 25টা অংশৰ ভিতৰত এটা অংশ খুব গুৰুত্বপূৰ্ণ অংশ বুলি অভিহিত কৰা হয় কোনটো অংশ যেটো অংশক ভাৰতীয় সংবিধানৰ আটাইতকৈ গুৰুত্বপূৰ্ণ অংশ হিচাপে অভিহিত কৰা হয় সেইটো হৈছে পাৰ্ট 3 তৃতীয় অংশ ভাৰতীয় সংবিধানৰ তৃতীয় অংশক আটাইতকৈ গুৰুত্বপূৰ্ণ অংশ হিচাপে অভিহিত কৰা হয় যাক আমি আধাৰশিলা বুলি কওঁ সংবিধানৰ সেইটো হৈছে পাৰ্ট 3 কিহৰ কাৰণে পাৰ্ট 3 যে আমি সকলোৱে জানো যে পাৰ্ট 3 ত মৌলিক অধিকাৰসমূহ আছে ভাৰতীয় সংবিধানৰ মৌলিক অধিকাৰ ফান্ডামেন্টাল ৰাইটস বিলাক পাৰ্ট 3 ত আছে সো সেই কাৰণে পাৰ্ট 3 হৈছে ভাৰতীয় সংবিধানৰ আটাইতকৈ গুৰুত্বপূৰ্ণ অংশ পাৰ্ট 3 is considered as the most important part of the constitution as it contains fundamental rights গতিকে তৃতীয় অংশ উত্তৰটো হৈছে তৃতীয় অংশ যি ভাৰতীয় সংবিধানৰ আটাইতকৈ গুৰুত্বপূৰ্ণ অংশ ইয়াৰ পিছৰ প্ৰশ্ন কি সুধিছে আমাক how many fundamental duties are there in our present constitution খুবেই সহজ প্ৰশ্ন যে আমাৰ বৰ্তমান সংবিধানত কিমানটা মৌলিক কৰ্তব্য আছে উত্তৰটো হৈছে 11টা right now we have 11 fundamental duties 11টা মৌলিক কৰ্তব্য বৰ্তমান আমাৰ আছে পিছৰ প্ৰশ্নলৈ আহোঁ Which article of Indian Constitution deals with fundamental duties? সংবিধানৰ কোনটো অনুচ্ছেদত মৌলিক কৰ্তব্যসমূহ আলোচনা কৰা হৈছে মৌলিক কৰ্তব্য কোনটো অনুচ্ছেদত খুবেই সহজ প্ৰশ্ন আপোনালোকে জানে 51A অনুচ্ছেদ 51 ক 51A article 51A of our constitution contains fundamental duties সংবিধানৰ 51 ক নং অনুচ্ছেদত আমাৰ মৌলিক কৰ্তব্যসমূহ অন্তৰ্ভুক্ত কৰা হৈছে কেইটা আকৌ কৈছো 11টা 11 পিছৰ প্ৰশ্ন চাও how many fundamental duties were there in our original constitution it's very critical question এটো সহজ প্ৰশ্ন নহয় অকমান ক্ৰিটিক্যাল কৰি সুধিছে যে আমাৰ মূল সংবিধানত কিমানটা মৌলিক কৰ্তব্য আছিল বৰ্তমান 11টা আছে আমি সবে জানো মূল সংবিধান অৰিজিনাল কনস্টিটিউশনত কিমানটা আছে উত্তৰটো হ'ব এটাও নাছিলে মৌলিক কৰ্তব্যৰ কোনো উল্লেখ নাছিলে যে মৌলিক কৰ্তব্যসমূহ মূল সংবিধানত উল্লেখ কৰা নাছিলে 42তম সংশোধনীৰ জৰিয়তেহে মৌলিক কৰ্তব্যসমূহ অন্তৰ্ভুক্ত কৰা হৈছে যেটো প্ৰশ্নটো সুধিছে যে আমাৰ মূল সংবিধানত কিমানটা মৌলিক কৰ্তব্য আছিল how many fundamental duties were there in our original constitution so answer is no mention of fundamental duties in our original constitution যে আমাৰ মূল সংবিধানত কোনো ধৰণৰ মৌলিক কৰ্তব্যৰ বিষয়ে উল্লেখ নাছিল পিছৰ প্ৰশ্ন Which committee recommended the inclusion of fundamental duties
ইন দ্য কনষ্টিটিউশ্যন যে কোনখন কমিটিয়ে মৌলিক কৰ্তব্যসমূহ সংবিধানত অন্তৰ্ভুক্ত কৰাৰ বাবে পৰামৰ্শ দিছিল অপশ্যনবোৰ আছে বলৱন্ত ৰায় মেহতা কমিটি অশোক মেহতা কমিটি চৰণ সিং কমিটি ওপৰৰ কোনোটোৱে নহয় বলৱন্ত ৰায় মেহতা কমিটি অশোক মেহতা কমিটি চৰণ সিং কমিটি আৰু নান অফ দ্য এবাভ ইয়াৰে কোনটো উত্তৰ হ'ব চৰণ সিং কমিটি যে চৰণ সিং কমিটিয়ে ভাৰতীয় সংবিধানত মৌলিক কৰ্তব্যৰ ওপৰত এটা চেপ্টাৰ্ছ এটা বিষয় অন্তৰ্ভুক্ত কৰাৰ কাৰণে পৰামৰ্শ প্ৰদান কৰিছিল কমিটিখনৰ নাম মনত ৰাখিব চৰণ সিং কমিটি এইবোৰ আহিবলগীয়া প্ৰশ্ন সাধাৰণতে প্ৰতিযোগিতামূলক পৰীক্ষাত এনে ধৰণৰ প্ৰশ্ন আহিবলৈ দেখা যায় Next, which amendment act incorporated fundamental duties in the Constitution of India? অলপ আগতে এইটো ক'লো যে কোনখন সংশোধনী আইনৰ দ্বাৰা ভাৰতৰ সংবিধানত মৌলিক কৰ্তব্য অন্তৰ্ভুক্ত কৰা হৈছে এইটো হৈছে 42nd Amendment Act 42তম সংশোধনীৰ জৰিয়তে ফাণ্ডামেণ্টেল ডিউটিসমূহ আমাৰ সংবিধানত অন্তৰ্ভুক্ত কৰা হৈছিল কাৰ ওপৰত ভিত্তি কৰি চৰণ সিং কমিটিৰ পৰামৰ্শৰ ওপৰত ভিত্তি কৰি সংসদে 42তম সংশোধনীৰ জৰিয়তে সংবিধানৰ 51A 51 ক নং অনুচ্ছেদত 10 বিধ মৌলিক কৰ্তব্য অন্তৰ্ভুক্ত কৰিছিল গতিকে 42তম সংশোধনীৰ জৰিয়তে সংবিধানৰ আমাৰ চতুৰ্থ অংশত মৌলিক অধিকাৰসমূহ অন্তৰ্ভুক্ত কৰা হৈছে আনসাৰ ইজ 42 নেক্সট প্ৰশ্ন which part of the Indian Constitution contain fundamental duties অতি সহজ প্ৰশ্ন মৌলিক কৰ্তব্যসমূহ কোনটো অংশত সন্নিৱিষ্ট কৰা হৈছে হেতু হৈছে চতুৰ্থ ক আনসাৰ ইজ part 4A article 51A part 4A যে ভাৰতীয় সংবিধানৰ চতুৰ্থ ক খণ্ডত মৌলিক অধিকাৰসমূহ মৌলিক কৰ্তব্যসমূহ অন্তৰ্ভুক্ত কৰা হৈছে which of the following is not a fundamental duties যে ফাণ্ডামেণ্টেল ডিউটিজ কেইটা মুখস্থ ৰাখিব লাগিব আমি কাৰণ এনেকুৱা প্ৰশ্ন হ'ব পাৰে অকমান টাফ কোৱেশ্চন ফাণ্ডামেণ্ট ইয়াৰ তলৰ কোনটো মৌলিক কৰ্তব্য নহয় তলৰ কোনটো নহয় জানিবলৈ হ'লে আমি কি কৰিব লাগিব গোটেই কেইটা মৌলিক কৰ্তব্য মনত থাকিব লাগিব তেতিয়া আমি কোনটো নহয় বাছি উলিয়াব পাৰিম কোৱেশ্চনটো অকমান ক্ৰিটিকেল কি সুধিছে তলৰ কোনটো মৌলিক কৰ্তব্য নহয় which of the following is not a fundamental duty তলৰ কোনটো নহয় বুলি সুধিছে সংবিধান মানি চলা এটো মৌলিক কৰ্তব্য হয়নে দেশ ৰক্ষা কৰা মৌলিক কৰ্তব্য হয়নে ৰাজহুৱা সম্পত্তি সুৰক্ষা কৰা মৌলিক কৰ্তব্য হয়নে গোটেই কেইটা হয় আমি সংবিধান মানি চলিব লাগে আৰু আমাৰ ৰাষ্ট্ৰীয় জাতীয় পতাকা আৰু জাতীয় সংগীতক আমি সন্মান কৰিব লাগে যেতিয়াই প্ৰয়োজন হয় দেশক সেৱা আগবঢ়াব লাগে আৰু দেশ ৰক্ষা কৰিব লাগে ৰাজহুৱা সম্পত্তি সুৰক্ষা কৰিব লাগে আৰু কোনো ধৰণৰ হিংসাত্মক নীতি আমি গ্ৰহণ কৰিব নালাগে কিন্তু কৰ পৰিশোধ কৰা এইটো আমাৰ মৌলিক কৰ্তব্য নহয় গতিকে এনসাৰটো হ'ব আমাৰ এইটো কাৰণ কোৱেশ্চন সুধিছে which is not কোনটো মনত ৰাখিব প্ৰশ্নটো খুব গুৰুত্বপূৰ্ণ প্ৰশ্নটোত মনোযোগ দিব যে তলৰ কোনটো মৌলিক কৰ্তব্য নহয় which of the following is not a fundamental duty answer is কৰ পৰিশোধ কৰাটো মৌলিক কৰ্তব্য নহয় এইকেইটা হয় আৰু এইটো নহয় to pay tax is not a fundamental duty of Indian citizen fundamental duties are মৌলিক কৰ্তব্যসমূহ হল এইটো খুব এটা ক্ৰিটিকেল প্ৰশ্ন মনত ৰাখিব দেই এনেকুৱা প্ৰশ্ন আহে অলপ কম্পিটিশনটো যেহেতু হাই হ'ব কম্পিটিশন কাৰণ এপ্লিকেন্ট বহুত হ'বতো কম্পিটিশন যদি হাই হয় তেতিয়ালে প্ৰশ্নবিলাক অকমান টান হয় এই কথাটো অলপমান পৰীক্ষা আমি প্ৰতিযোগিতামূলক পৰীক্ষাত যেতিয়া আমি অৱতীৰ্ণ হওঁ কিছুমান আমি জানিবলগীয়া কথা থাকে এই এটা গুৰুত্বপূৰ্ণ জানিবলগীয়া কথা হৈছে যে যদি কম্পিটিশন বেছি হৈ যায় তেতিয়ালে প্ৰশ্ন হতে অলপ টাফ হ'ব প্ৰিপাৰেচনটো কেনেকৈ কৰিব লাগিব আৰু যেহেতু আমাৰ কম্পিটিশন হাই হ'বই এপ্লিকেন্ট বহুত হয় গতিকে অলপমান টান প্ৰশ্ন আমি চাব লাগিব মৌলিক কৰ্তব্যসমূহ হল ইয়াত অপচন আছে ভাৰতীয় নাগৰিকৰ ওপৰত আইনগতভাৱে বাধ্যতামূলক ভাৰতীয় নাগৰিকৰ ওপৰত আইনগতভাৱে বাধ্যতামূলক নহয়
আৰু বিচাৰযোগ্য একক ইয়াৰে কোনটো শুদ্ধ হ'ব যে মৌলিক কৰ্তব্যসমূহ হ'ল ভাৰতীয় নাগৰিকৰ ওপৰত আইনগতভাৱে বাধ্যতামূলক নহয় দিজ আৰ নট কম্পালচাৰী তাৰপিছত বিচাৰযোগ্য নহয় ডেট মিনছ উই কেন নট এপ্ৰ'চ জুডিচিয়াৰী ফৰ ফুলফিলমেণ্ট অফ দ্য ফাণ্ডামেণ্টেল ডিউটিজ কোনোবাই যদি কৰ্তব্য পালন নকৰে শাস্তি দিব নোৱাৰি তেওঁক আমি এইবোৰ বিচাৰযোগ্য নহয় আদালতৰ কাষ চাপিব নোৱাৰোঁ এইবোৰ এবছলুটো নহয় কৰিব পাৰোঁ নকৰিব পাৰোঁ অপশ্যনেল গতিকে শুদ্ধ উত্তৰটো হ'ব এইটো মনত ৰাখিব প্ৰশ্নটো মনত ৰাখিব কি হৈছে মৌলিক কৰ্তব্যসমূহ ভাৰতীয় নাগৰিকৰ ওপৰত আইনগতভাৱে বাধ্যতামূলক নহয় ফাণ্ডামেণ্টেল duties are not legally binding upon the citizen of India. Actually, the fundamental duties of Indian peoples are moral obligation. এইবোৰ নৈতিক কৰ্তব্য আমি নৈতিক মানুহ হিচাপে নৈতিকতাৰ খাতিৰত আমি কৰ্তব্যসমূহ পালন কৰিব লাগে কিন্তু যদি আমি মৌলিক কৰ্তব্যসমূহ পালন নকৰোঁ ৰাষ্ট্ৰই আমাক শাস্তি প্ৰদান কৰিব নোৱাৰে বা আদালতত আমাৰ বিৰুদ্ধে কোনোৱে বিচাৰ কৰিব নোৱাৰে যে মৌলিক কৰ্তব্যসমূহ আমি পালন কৰা নাই কাৰণ মৌলিক কৰ্তব্যসমূহ আইনগতভাৱে আমাৰ ওপৰত বাধ্যতামূলক নহয় দিজ আৰ নট লিগেলি বাইণ্ডিং উই মে ডু উই মে নট ডু আমি কৰিব পাৰোঁ কৰ্তব্যসমূহ নকৰিব পাৰোঁ কৰিলে ৱেল এণ্ড গুড নকৰিলেও একো নহয় গতিকে এইবোৰ আমাৰ নৈতিকহে দায়িত্ব আইনগত দায়িত্ব নহয় নৈতিক দায়িত্ব হিচাপে দেশৰ কাৰণে আমি এইবোৰ পালন কৰিব লাগে কিন্তু আইনগতভাৱে এইবোৰ বাধ্যতামূলক নহয় এইবিলাক ক্ৰিটিকেল কুৱেশ্যন মৌলিক কৰ্তব্যসমূহ ভাৰতীয় নাগৰিকৰ ওপৰত আইনগতভাৱে বাধ্যতামূলক নহয় পিছৰ প্ৰশ্নলৈ হওঁ ইন হুইচ ইয়াৰ the 86 Constitution Amendment took place. This is the last question. শেষৰ প্ৰশ্ন এইটো আমাৰ যে 86 সংখ্যক সংবিধান সংশোধনী কোন চনত হৈছিল উত্তৰটো জানেনে সকলোৱে জানে সাগে 2002 চনত In 2002 the 86 Constitution Amendment Act was passed. এইটো কিহৰ কাৰণে গুৰুত্বপূৰ্ণ 86 যে কি আছিল 86ত RTE ৰাইট টু এডুকেশ্যন এটো পাস কৰাৰ পিছত আমাৰ নতুন মৌলিক কৰ্তব্য এটা অন্তৰ্ভুক্ত কৰা হৈছিল ইন 2002 সো 86 কনস্টিটিউশনাল এমেন্ডমেন্ট টুক প্লেস ইন 2002 86 সংখ্যক সংবিধান সংশোধনী 2002 চনত কি হৈছিল কৰা হৈছিল গতিকে এইবোৰ খুব ইম্পৰ্টেন্ট MCQs আজি আলোচনা কৰিলো যিবোৰ অতি সম্ভাৱ্য আৰু প্ৰতিযোগিতামূলক পৰীক্ষাত ইয়াৰ ওপৰত প্ৰশ্ন প্ৰায় এনেকুৱা ধৰণৰ প্ৰশ্ন আপোনালোকে পাই থাকিব অহাৰ সম্ভাৱনা খুবেই থাকে গতিকে আপোনালোকক পুনৰ উৰ্জা ক্লাছেছত লগ পাম আমাৰ উৰ্জা ক্লাছেছ আহা 1 তাৰিখৰ পৰা নৱেম্বৰৰ 1 তাৰিখৰ পৰা নতুন কোৰ্স লঞ্চ কৰিবলৈ গৈছে আশা কৰিছো সকলোৱে সাবস্ক্ৰিপচন কৰিব আৰু আপোনালোকক পুনৰ লগ পোৱাৰ আশাৰে ইমানতে সামৰিছো ধন্যবাদ